Hello everyone. A very good evening to all of you and welcome back to the channel. चलो सब लोग आ चुके हो सिकू अर्णव फरहाना हंकु त्रिदीप राज विजय विशाल टेक इलेक्ट्रॉनिक दुर्लभ यस हेलो चलो हम लोग अभी स्टार्ट करेंगे आमी আজি रैपिड पूरा रिविजन करिम आरु PYQ सब आमी एबार रिवाइज करिम प्लस आमी इम्पोर्टेन्ट MCQ जिबुर আছে सब सल्व करिम आनकी CBSE रो इम्पोर्टेन्ट जिखिनि तुमार PYQ MCQ আছে हेबुर सब आमी सल्व करिम আজি ভিডিওটোত কিন্তু অনলি তিনিটা চ্যাপ্টাৰ কাৰণ আমাৰ কেমিষ্ট্ৰিত বহুত দিন বন্ধ আছে হয়নে এই বন্ধকেটা আমি কেনেকৈ ভালকৈ ইউটিলাইজ কৰিব পাৰিম আমি তিনটা চ্যাপ্টাৰ 3 দিন কমপ্লিট কৰিম ঠিক আছে তোমালোকে হয়তো এতিয়া 0% কোনবা হয়তো 0% পঢ়িছা 50% 70% যিয়ে নাথাকা কিয় যি ষ্টেজতে নাথাকা কিয় এই বন্ধকে দিন যদি ভালকৈ ইউটিলাইজ কৰা আৰামছে এটা কেমিষ্ট্ৰিত ভাল মাৰ্কস পাব পাৰিবা ঠিক আছে তো আজি আমি তিনটা চ্যাপ্টাৰ কি লৈছো বহুত ইজি চ্যাপ্টাৰ First to hoise redox ঠিক আছে second to amar thermody aru third to hoise tumar equilibrium ei tinta chapter hobo to aji ami day 1 ot ami ei tinta chapter or 100% jiman khini ase total ami sob revise korim kali ami next tinta chapter lom aru next dina ami aru baki tinta chapter lom buji pesa strategy to sobe aji ki koriba ei video to itia live ot thaka book ulai lwa copy ulai lwa aru जिकेटा क्वेश्चंस মই কৰাও বা যিখিনি ৰিভাইজ কৰাও সেইখিনি ধুনিয়াকে বুজি যোৱা আন্ডাৰলাইন কৰি যোৱা হৈ যাব ঠিক আছে দেন তোমালকে এবাৰ নিজে পঢ়ি লবা দেন অল সৰ্টেড ওকে গুড টু গো ঠিক আছে এপ্ৰক্সিমেটলি 2 আৱাৰ্স মান হ'ব লাইভ হ'ব 2 আৱাৰ্স মান লাইভ হ'ব ओके लेट्स स्टार्ट चलो पूरा एकदम धमाकेदार तरीके से पढ़ते हैं हम लोग केमिस्ट्री को फोड़ते हैं ठीक है एकदम धमाकेदार मुझे तो पूरा जोश आहे गसे तुम लोगों का जोश दिखना चाहिए कमेंट सेक्शन में पूरा जोश थे बोलेगा ठीक है पूरा जोश चाहिए हमें क्योंकि हम करने वाले हैं इन 3 चैप्टर्स का एकदम मतलब धमाकेदार रिवीजन यस प्लीज लाइक द सेशन पूरा जोश दिखना चाहिए अरे इतना लोग देख रहे हो और लाइक सिर्फ 48 ऐसा नहीं चलेगा ठीक है एकदम लाइक कर दो ठीक है एकदम लाइक कर दो एंड स्टार्ट करते हैं सो रेडॉक्स और बोर्ड्स और पिनर पर साबले गले रेडॉक्स रिएक्शन जितु चैप्टर আছে हे पीडीएफ दिम एकदम टेंशन है ना एकदम माने की पीडीएफ फकले कांदिब ना लागे पीडीएफ एकदम पाइ जाबा पीडीएफ पाइ जाबा ठीक है पीडीएफ एपट फ्री के अवेलेबल कराई दिम इतना सबे बुक खुली लो पार्ट 2 केमिस्ट्री का पार्ट 2 खोल लो वहां पर फर्स्ट क्या है हम लोग का धुनिया के আছে रेडॉक्स रिएक्शन है रेडॉक्स रिएक्शन और स्वा रेडॉक्स रिएक्शन और एमसीक्यू केटा तुम करामे तात गम बाबा रेडॉक्स रिएक्शन और एमसीक्यू बहुत इजी आहिबो মই মানে গমে পাও কাৰণ रेडॉक्स रिएक्शन तो सबतके इजी चैप्टर হয় তাত তোমালকৰ ডেসক্ৰিপটিভ কোৱেশ্চন কি আহিব এটা তো অক্সিডেশন নাম্বার উলাব দিব ঠিক আছে অক্সিডেশন নাম্বার তোমার বেলেগ তেনেকুৱাকে কম্পাউন্ডছৰ উলাব দিব ধৰা কার্বন ডাইঅক্সাইডত কার্বনৰ অক্সিডেশন নাম্বার কিমান ওয়াটারত এইচৰ অক্সিডেশন নাম্বার কিমান তেনেকুৱা আৰু কিছুমান কম্পাউন্ডছ দিব হেকিটা আমি অলপ প্ৰেক্টিস কৰিম তাৰ পাছত তোমালকৰ আহিব ব্যালেন্সিং দ্য ইকুৱেশ্যন ঠিক আছে ব্যালেন্সিং দ্য ইকুৱেশ্যন ব্যালেন্স এপত পাবা PDF balancing the equation তোমার দুটা টাইপৰ মেথড আছে হয়নে এটা আছে অক্সিডেশন নাম্বার মেথড আৰু এটা আছে আয়ন ইলেক্ট্ৰন মেথড অক্সিডেশন নাম্বার মেথড তো আৰু আয়ন ইলেক্ট্ৰন মেথড তো বেলেগ নাছালে হে দুটা চাই যাবাই কাৰণ তা 3 বা 4 মার্কস এটা অহাটো খাতাং অক্সিডেশন নাম্বার মেথড আৰু আয়ন ইলেক্ট্ৰন মেথড তো একদম ইম্পৰ্টেন্ট ঠিক আছে বহুত ইম্পৰ্টেন্ট তো ৰেডক্সত মই কি কইলো অক্সিডেশন নাম্বার আৰু ব্যালেন্সিং দ্য ইকুৱেশ্যন এই দুটা কৰিলে আমি হৈ যাব ঠিক আছে হ'ব
তো কি কলো যে ক্লাস প্ৰথমে তো তোমাৰ চ্যাপ্টাৰ টু ডেফিনেশনত ধৰা ৰেডক্স ৰিঅ্যাকশনৰ ডেফিনেশনত আমি জানো ৰেডক্স ৰিঅ্যাকশনৰ ডেফিনেশন কি হয় যে অক্সিডেশন আৰু ৰিডাকশন যত একেলগতে হয় কিন্তু তাৰো তোমাৰ বেলেগ বেলেগ কনসেপ্ট আছে হয়নে ক্লাস 10 ৰ কনসেপ্টটো কি আছিল যে হাইড্ৰোজেন আৰু অক্সিজেনৰ কনসেপ্ট কিন্তু 11ত আমি কি পালো ইলেক্ট্ৰোনেগেটিভ স্পেচিছ আৰু আমাৰ ইলেক্ট্ৰনৰ লেনা দেনা হে তোমাৰ ডেফিনেশনটো পালো অক্সিডেশন নাম্বাৰৰ ডেফিনেশনটো ইম্পৰ্টেন্ট অক্সিডেশন নাম্বাৰ আৰু ভ্যালেন্সিৰ মাজত ডিফাৰেন্সটো ইম্পৰ্টেন্ট হেবোৰ কোৱেশ্চন মই কৰাই আছো এতিয়া find out the oxidation number is important then balance in the equation is very very important ठीक है चलो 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 अब हम लोग एक बार फटाफट 10 मिनट्स फर्स्ट चैप्टर टू रिवाइज कर लम एखिनि आमार गुटे ओवरऑल नोट्स जिखिनि मैं स्टूडेंट्सक बनाई दिसिलु आमार एपत तो एखिनि आमी एबार रिवाइज कर लम रेडक्स रिएक्शन माने कि आছিলে যত অক্সিডেশনও হয় আৰু যত ৰিডাকশনও হয় হয়নে অক্সিডেশন মানে কি ফাৰ্স্টতে আমি ৰিভাইজ কৰি ল চ্যাপ্টাৰটো ঠিক আছে ফাৰ্স্টতে আমি চ্যাপ্টাৰটো ৰিভাইজ কৰিলো দেন আমি কোৱেশ্চন সলভ কৰিম হ'ব তেতিয়া ইজি পাবা তোমালকে অক্সিডেশন মানে কি আছিলে এড অফ অক্সিজেন মানে অক্সিজেন এড হোৱা ৰিডাকশন মানে কি আছিলে এড অফ হাইড্ৰোজেন হেতু ক্লাস 10 ৰ কনসেপ্ট বা আমি জানো ক্লাস 10 তে যে অক্সিডেশন মানে হৈছে ৰিমুভেল অফ হাইড্ৰোজেন আৰু ৰিডাকশন মানে হৈছে ৰিমুভেল অফ অক্সিজেন ইয়াতে ক্লিয়াৰ হে কিন্তু আমি ক্লাস 11ত কনসেপ্টটো কি পাইছো যে অক্সিডেশন মানে লস অফ ইলেক্ট্ৰন ৰিডাকশন মানে গেইন অফ ইলেক্ট্ৰন ইয়াতে এটা এমসিকিউ বনে যে অক্সিডেশন ইজ ড্যাশ ৰিডাকশন ইজ ড্যাশ অক্সিডেশন ইজ কি লস অফ ইলেক্ট্ৰন ৰিডাকশন ইজ গেইন অফ ইলেক্ট্ৰন যেতিয়া ইলেক্ট্ৰন গেইন হ'ব তেতিয়া তাক কি বুলি কম ৰিডাকশন বুলি কম যেতিয়া ইলেক্ট্ৰন লস হ'ব তাক আমি কি বুলি কম অক্সিডেশন বুলি কম ক্লিয়াৰ ফাৰ্স্ট পেজ ইজ ক্লিয়াৰ চলো দেন সোৱা এই যেটো তোমাৰ ৰিঅ্যাকশন আছে Mg + O2 ম্যাগনেছিয়ামৰ ফিটা ক্লাস 10 ৰ এইটো ৰিঅ্যাকশনটো এই ৰিঅ্যাকশনটোত এনেকুৱা ধৰণৰ ৰিঅ্যাকশন বিলাকক তোমালকক কি ক'ব এমসিকিউ হক বা ডেসক্ৰিপটিভ কোৱেশ্চনতে হক তোমালকক অক্সিডেশন কাৰ হৈছে সুধিব ৰিডাকশন কাৰ হৈছে সুধিব বা তোমালকক সুধিব ৰিডিউসিং এজেন্ট কি হয় আৰু অক্সিডাইজিং এজেন্ট কি হয় এই ৰিঅ্যাকশনটোত ঠিক আছে যেনেকৈ আমি এই সোৱা এই যেটো তোমাৰ ৰিঅ্যাকশন কপাৰ সালফেট প্লাস জিংক গিভস জিংক সালফেট প্লাস কপাৰ হয়নে এনেকুৱা টাইপৰ ৰিঅ্যাকশন বিলাকত সো A + BO gives AO + B ইয়াতে A ৰ লগত অক্সিজেন যোগ হৈছে মানে A কি হৈছে অক্সিডেশন হৈছে মনত ৰাখিবা যোনটো স্পেচিছৰ অক্সিডেশন হয় যাৰ অক্সিডেশন হয় হি কি হয় এটা ৰিডিউসিং এজেন্ট হয় আৰু যাৰ ৰিডাকশন হয় হি কি হয় এটা অক্সিডাইজিং এজেন্ট হয় তো যাৰে তোমালকে অক্সিডেশন হোৱা দেখা পাবা তাক ডাইৰেক্ট চকুমুজি বহাই দিবা দিস ইজ দা ৰিডিউসিং এজেন্ট আৰু জুনে মানে যাৰ ৰিডাকশন হ'ব আৰু তাৰ কি হ'ব হি বেলেগক অক্সিডেশন হওতে হেল্প কৰিব সেইকাৰণে তাক আমি কি বুলি কওঁ অক্সিডাইজিং এজেন্ট বুলি কওঁ হ'ব বি অৰ ৰিডাকশন হৈছে কাৰণ বি অৰ ৰিডাকশন হোৱা কাৰণে এৰ অক্সিডেশন হ'বলে পাইছে সেইকাৰণে বি অক আমি কি বুলি কওঁ অক্সিডাইজিং এজেন্ট বুলি কওঁ সিম্পল হ'ব এতিয়া সোৱা ৰিডাকশনত হলে মই ৰাখিবা ৰিডাকশনত কি হয় অক্সিডেশন নাম্বাৰটো লস হয় অক্সিডেশন নাম্বাৰটো মানে তোমাৰ ডিক্ৰিজ হয় সাপোজ ইফালে তোমাৰ এটা স্পেচিছৰ অক্সিডেশন নাম্বাৰ +5 আছে আৰু ইফালে হৈ গৈছে তোমাৰ +3 মানে কি হৈছে ৰিডাকশন হৈছে তো অক্সিডেশন নাম্বাৰটোৰ যেতিয়া ডিক্ৰিজ হ'ব তাক আমি ৰিডাকশন বুলি কওঁ কিন্তু ইলেক্ট্ৰনটো কি হয় গেইন হয় তেনেকে অক্সিডেশনত অক্সিডেশন নাম্বাৰটো কি হয় তোমাৰ ইনক্ৰিজ হোৱা মানে কি যে ইলেক্ট্ৰন লস হৈছে হ'ব এই দুটা কনসেপ্টৰ পৰা এমসিকিউ আহে ঠিক আছে তো এইটো পেজ আমি रिवाइज कर लो हो गया ये पेज हो गया रुको अब दूसरा पेज देखते हैं हाँ अब दूसरा पेज देखते हैं ठीक है इतना नेक्स्ट पेज एकदम एकदम धुनिया मनोयोग देन तुमार सोआ ऑक्सीडेशन नंबर और डेफिनेशन आहिब पारे क्वेश्चन बैंकत आसे ऑक्सीडेशन नंबर व्हाट इज ऑक्सीडेशन नंबर तेनुकाके तुमालकर पीवाईक्यू आहिसे ऑक्सीडेशन नंबर माने कि एबार डेफिनेशन तो चाइलवा ऑक्सीडेशन नंबर इज डिफाइंड एज द चार्ज that an atom of the element has in its ion or appear to have when present in the combined state with other atom oxidation number mane aru eta tumalke simple definition ko para je it is also defined as the charge that an atom appear to have in a compound when all other atoms are removed as ions from the compound এটা কম্পাউন্ড আছে এটা কম্পাউন্ড সাপোজ তোমাৰ কাৰ্বন ডাই অক্সাইডত কাৰ্বনৰ অক্সিডেশন নাম্বাৰ কিমান আৰু অক্সিজেনৰ অক্সিডেশন নাম্বাৰ কিমান কাৰ্বনৰ অক্সিডেশন নাম্বাৰ কি হ'ব যদি কাৰ্বন ডাই অক্সাইডৰ পৰা অক্সিজেনক ৰিমুভ কৰি দিও কাৰ্বনৰ সিংগলি কিমান তাৰ ওপৰত চাৰ্জ থাকে হেতু হৈছে তাৰ অক্সিডেশন নাম্বাৰ তাৰ পাছত তোমাৰ কাৰ্বন ডাই অক্সাইডক কাৰ্বনক ৰিমুভ কৰাৰ পাছত অক্সিডেশনৰ ওপৰত কোনটো সিংগলি চাৰ্জ থাকে হেতু হৈছে অক্সিজেনৰ অক্সিডেশন নাম্বাৰ ঠিক আছে হ'ব এটো দেন ৰুলছ
rules কেটা এবাৰ ৰিভাইজ কৰি লও rules কি আছিল যে যদি elemental formত থাকিলে oxidation number কি হয় oxidation number 0 হয় elemental stageত থাকিলে কি হয় oxidation number 0 হয় যেনেকে H2 O2 H2 oxidation number কিমান H2 গুটে overall কিমান 0 oxygenৰ কিমান 0 H2O 0 হবনে নহয় কাৰণ এটো elemental stage নহয় H2O হাইড্ৰোজেনৰ oxidation number বেলেগ হ'ব oxygenৰ oxidation number বেলেগ হ'ব কিন্তু H2O যেটো overall charge হেতু কি 0 তো H2 আৰু O একেলগে মিলি পিনে +2 আৰু -2 কৰি পিনে 0 নিউট্ৰেল কৰি ৰাখিছে চাৰ্জটো এটো হৈছিলে rule number 1 rule number 2 কি আছিল যে for ions composed of only one atom the oxidation number is equal to the charge on the ion মানে যদি জেনেকে Na+ হয় Na+ হলে তাৰ oxidation number কিমান simply Na+ আছে মানে +1 magnesium 2+ ৰ oxidation number কিমান +2 তাৰপিছত iron 3+ ৰ oxidation number কিমান +3 তেনেকুৱাকে so on হব এটো তোমাৰ সেকেন্ড রুল আছিল থার্ড রুল কি আছিল একদম ফটাফট রিভাইজ কৰো আমি থার্ড কি যে the oxidation number of oxygen is in most compound is -2 কাৰ oxygenৰ most of the compoundত oxidation number কি হয় -2 হয় except এই exception বিলাক important MCQ কাৰণে তোমাক MCQ ধুদিব যে oxygenৰ peroxideত oxidation number কিমান আৰু superoxideত কিমান peroxide যেনেকে তোমাৰ hydrogen peroxide to জানা তোমালকে H2O2 তাত oxygenৰ oxidation number কিমান হতে মন ৰাখিবা peroxideত হৈছে -1 আৰু superoxideত কিমান superoxide যেনেকে KO2 আহিছে question bankত একদম clearly তোমালকে question bankত দেখা পাবা KO2 ত oxygenৰ oxidation number সুধিছে বা তোমালকক potassiumৰ oxidation number সুধিব তেতিয়া বহুতে কি কৰিবা oxygenৰ -2 লিখিবা কিন্তু নহয় KO2 ত যদি K ৰ oxidation number উলাব লাগে oxygenৰ আমি কি ধৰিব লাগিব -2 নহয় -half ধৰিব লাগিব কাৰণ peroxideত oxygenৰ oxidation number -1 superoxideত কি -half ঠিক আছে ক্লিয়াৰ হৈ গল দেন তোমাৰ when oxygen is bonded to fluorine যেতিয়া oxygen fluorineৰ লগত বন্ধ হৈ থাকে তেতিয়া oxygenৰ তোমাৰ oxidation number কিমান হ'ব +2 হ'ব ঠিক আছে +2 যদি OF2 থাকে আৰু +1 যদি O2F ত থাকে হৈ গল এইকিটা MCQ wise আহিব বাকি নহয় so the oxidation number of hydrogen is +1 hydrogenৰ oxidation number বহুত important hydrogenৰ +1 except যেতিয়া হি তোমাৰ binary compound মানে metalৰ লগত binary compound বনাই থাকে যেনেকে আমাৰ lithium hydroxide lithium hydride বুলি কোৱাৰ লগে লগে বা sodium hydride বুলি কোৱাৰ লগে লগে এইবিলাকত কিন্তু hydrogenৰ oxidation number তোমাৰ কিমান হ'ব তেতিয়া কিন্তু oxidation number আমাৰ -1 হ'ব ঠিক আছে তো এনে নরমালি +1 কিন্তু এক্সেপশন কি যেতিয়া মেটেলৰ লগত বন্ড হৈ থাকে হ'ব ঠিক আছে দেন এইটা মই এবাৰ ৰিভাইজ কৰি দিয়াছো পুৰা 5 তোমাৰ ধৰা 10 বা 15 মিনিটছত এতিয়া আমি কোৱেশ্চনে কৰিম fluorine has oxidation number of -1 other halogens তেনেকে chlorine bromine iodine also have an oxidation number of -1 hydrogenৰ +1 আৰু তোমাৰ halogen বিলাকৰ কিমান -1 হ'ব halogenৰ কিমান -1 হৈ গল then stock notation মানে কি important MCQ stock notation মানে কি যেতিয়া আমি কোনোবা এটা এলিমেন্টৰ oxidation number টো ব্ৰেকেটত যেতিয়া লিখো তাক কি বুলি কোৱা হয় stock notation বুলি কোৱা হয় এটোৰ পৰা MCQ আছে যেনেকে তোমাৰ ইয়াতে oxidation number suppose উলাব দিছে হাইড্ৰোজেনৰ পাৰিবা যাৰ উলাব দিয়ে তাক x বুলি আমি ধৰিম বাকি কিটাৰ oxidation number উলাই পিনে overall যেটো চাৰ্জ আছে 0 আছে equal to 0 বুলি লিখিম হেতুৱে তেনেকে তোমালকে কৰিব পাৰিবা KMnO4 বহুত important oxidation number ৰ কাৰণে KMnO4 ৰ কিমান হ'ব সোৱা আমাক ইয়াতে Mn ৰ সুধিছে মেংগানিজৰ সুধিছে তাৰ কাৰণে আমি K ৰ কিমান 1 হয় দুটাৰ কাৰণে তোমাৰ 2 হ'ব Mn ৰ আমি x বুলি ধৰিছো আৰু oxygenৰ কিমান হ'ব চাৰিটা আছে এটাত -2 কে -8 হ'ব তেনেকে KMnO4 ৰ কি হ'ব তোমাৰ তাতে তেনেকে +6 হ'ব তেনেকে তোমাৰ এইবোৰ Cr2O7 এইকেইটাৰো আহে ঠিক আছে হৈ গল এইখিনি এবাৰ ৰিভাইজ হৈ গল দেন তোমাৰ লেকচাৰ নম্বৰ 3 and 4 notes किने बार रिवाइज करो सबा ये हम लोग एक बार रिवाइज करते हैं ইয়াতে অক্সিডেশন কাৰ হৈছে আৰু ৰিডাকশন কাৰ হৈছে তাৰ কাৰণে তোমালোকে সিম্পলি কি কৰিবা অক্সিডেশন নাম্বাৰ কেটা ক্যালকুলেট কৰি লবা যেনেকে Cu2O কপাৰৰ অক্সিডেশন নাম্বাৰ +1 অক্সিজেনৰ কিমান -2 কিন্তু এপিনে তোমালোকে কাৰ্চিনৰ ইপিনে কি দেখিলা 0 দেখিলা হয়নে তো অক্সিজেন তোমাৰ
কপাৰ টু কি হৈছে কপাৰ টু +1 পৰা 0 লে নামি গৈছে মানে তাৰ ৰিডাকশন হৈছে তেনেকে তোমাৰ সালফাৰ টু যদি সোৱা সালফাৰৰ কি আছিল ইফালে এটো সাইডত কি আছে ৰাইট হ্যান্ড সাইডত -2 আছে আৰু ইফালে কি আছে +4 আছে মানে বাঢ়িছে তো তাৰ কি হৈছে অক্সিডেশন হৈছে এনেকুৱা আহিব দেন ব্যালেন্সিং দা ৰেডক্স ৰিঅ্যাকশন আবার ৰিভাইজ কৰাই দিছোৱা ব্যালেন্সিং দা ৰেডক্স ৰিঅ্যাকশনত দুটা মেথড আছিল অক্সিডেশন নাম্বাৰ মেথড আৰু আয়ন ইলেক্ট্ৰন মেথড তোমালোকক যদি এনেকে ডাইৰেক্ট মেনশন কৰি নিদিয়ে যে এই ব্যালেন্স কৰা আয়ন ইলেক্ট্ৰন মেথডেৰে বা ইটো ব্যালেন্স কৰা অক্সিডেশন নাম্বাৰ মেথডেৰে তেতিয়া তোমালোকে যেটো সহজ পা বেছিকে হেতু ফলো কৰিবা বাট যদি মেনশন কৰি দিয়ে মেইনলি তোমালোকক আয়ন ইলেক্ট্ৰন মেথডটোৱে দিয়ে অক্সিডেশন নাম্বাৰ খুব কম আহে মেইনলি আয়ন ইলেক্ট্ৰন মেথডে দিয়ে তেতিয়া আয়ন ইলেক্ট্ৰন মেথডটো এপ্লাই কৰিব লাগিব সো ফাৰ্ষ্টতে আমি কি কৰিম ৰাইট দা কাৰেক্ট ফৰ্মুলা ফৰ ইচ ৰিএক্টেন্ট এণ্ড প্ৰডাক্ট আমি ৰিএক্টেন্ট আৰু প্ৰডাক্টৰ কাৰণে ফৰ্মুলা বিলাক লিখিম তাৰ পাছত আমি যিখিনি অক্সিডেশন নাম্বাৰ খিনি আমি লিখিম মানে এটমছ বিলাকৰ যাৰ তোমাৰ ৰিডাকশন হৈছে যাৰ অক্সিডেশন হৈছে সেইখিনি আমি আইডেন্টিফাই কৰি লম হ'ব তাৰ পাছত আমি কি কৰিম হাইড্ৰোজেন আৰু হাইড্ৰক্সাইড যোগ কৰিম আৰু দেন আমি ওয়াটাৰ যোগ কৰিম এইখিনি তোমাৰ ওভাৰঅল হাইড্ৰোজেন আমি যোগ কৰিম H+ যোগ কৰিম এসিডিক মিডিয়ামত আৰু OH- যোগ কৰিম আমি বেসিক মিডিয়ামত ঠিক আছে হৈ গল এতিয়া সোৱা এনেকুৱা এটা ৰিঅ্যাকশন এটো সাপোজ এটা ৰিঅ্যাকশন দিয়া আছে এই ৰিঅ্যাকশনটো তোমালোকে গুটে কেটাৰে দেখিছানে মই কি কৰিছো অক্সিডেশন নাম্বাৰটো ইয়াতে লিখি লৈছো অক্সিডেশন নাম্বাৰ লিখাৰ পিছত মানে এটো স্টেপ 1 টো ৰিঅ্যাকশন টো লিখিছো স্টেপ 2 অক্সিডেশন নাম্বাৰ লিখিছো স্টেপ 3 কি স্টেপ 3 মই চাইছো ৰিডাকশন কাৰ হৈছে আৰু অক্সিডেশন কাৰ হৈছে ৰিডাকশন কাৰ হৈছে দেখিলা আৰু অক্সিডেশন কাৰ হৈছে দেখিলা দেন মই কি কৰিছো ইহতৰ মাজৰ চাৰ্জ টো ক্যালকুলেট কৰিছো এনেকে ইফালে তোমাৰ কি টোটাল চাৰ্জ কিমান +12 আৰু ইফালে টোটাল চাৰ্জ কিমান ক্ৰোমিয়ামৰ +6 কাৰণ ক্ৰোমিয়ামৰ ওপৰত +6 আছে কিন্তু দুটা ক্ৰোমিয়াম আছে তো টোটাল চাৰ্জ কিমান +12 আৰু এটো পিনে কি ক্ৰোমিয়াম দুটা আছে হয়নে মানে ক্ৰোমিয়ামৰ আগত 2 মোল আছে তো ওপৰত +3 তো 2 * 3 কিমান হ'ব +6 হ'ব তেনেকে সালফাৰৰ ইফালে +4 আৰু ইফালে কিমান +6 তো ইহতৰ মই ডিফাৰেন্সটো উলাম ঠিক আছে ডিফাৰেন্স উলাই পিনে বুজি পাইছানে ৰিভিজন কৰিব ভাবিছিলো দেখো ৰিডাকশন আৰু অক্সিডেন্ট ঠিক আছে ইয়াতে ডিফাৰেন্সটো চা 12 - 6 কিমান হয় 12 - 6 মানে 12 - 6 কি হয় 6 ইউনিট চাৰ্জ তেনেকে ইফালে তোমাৰ দেখিবা +4 +6 ৰ মাজত ডিফাৰেন্স কি +2 তো ইয়াতে 6 ইউনিট চাৰ্জৰ ডিফাৰেন্স আছে ৰিডাকশন হাফটোত আৰু অক্সিডেশন হাফটোত কিমান চাৰ্জ ডিফাৰেন্স আছে 2 ইউনিট চাৰ্জৰ ডিফাৰেন্স আছে এতিয়া মই কি কৰিম ইহদুটাক সিম্পল এটা ৰেশিওলে নিম 3:1 পাইছা যদি 6 আৰু 2 কাটা কিমান পাবা ওপৰত 3 পাবা আৰু তলত 1 পাবা বুজি পাইছানে তোমালকে ৰিডাকশন হাফ এটা লিখিবা অক্সিডেশন হাফ এটা লিখিবা ৰিডাকশনত টোটাল যিমানখিনি চাৰ্জ আছে হেতু ক্যালকুলেট কৰিবা আৰু তোমাৰ যেটো কাৰ্সিনৰ লেফট হ্যান্ড সাইডত আৰু কাৰ্সিনৰ ৰাইট হ্যান্ড সাইডত দুটাৰে ডিফাৰেন্সটো উলাবা যেনেকে ইফালে +12 আছে ভালকে ধুনিয়াকে মনোযোগ দিয়াচোন গম পাবা এই স্ক্ৰিনত মনোযোগ দিয়া ইফালে +12 আছে ন ইফালে +6 আছে +12 আৰু +6 ৰ মাজত ডিফাৰেন্স কি 6 ইউনিট চাৰ্জৰ ডিফাৰেন্স আছে তেনেকে সালফাৰত +4 আৰু +6 ৰ মাজত কিমান ইউনিট চাৰ্জৰ ডিফাৰেন্স আছে +2 চাৰ্জৰ ডিফাৰেন্স আছে এতিয়া দুটাকে যদি আমি এটা সিম্পল হোল ৰেশিওলে নিউ 3:1 হ'ব এতিয়া হেইটো আমি কৰিব লাগিব সা 3:1 মানে কি আমি এই যে ওপৰৰ তিনিটোক তলৰ ৰিঅ্যাকশনটোৰ লগত ইনটু কৰি দিম আৰু তলৰ 1টোক ওপৰৰ ৰিঅ্যাকশনটোৰ লগত ইনটু কৰি দিম হ'ব তলৰ ৰিঅ্যাকশনটোক আমি 3 ৰে ইনটু কৰি দিছো দেখিছা সালফাৰৰ সেই ৰিঅ্যাকশনটোক আৰু ওপৰৰটোক আমি 1 ৰে ইনটু কৰি দিছো দেন স্টেপ 5 ব্যালেন্স কৰিবৰ কাৰণে আমি কি কৰিম অক্সিজেন ব্যালেন্স কৰিবৰ কাৰণে আৰু হাইড্ৰোজেন আমি ওয়াটাৰ এড কৰি দিম ইফালে আৰু দেন তোমাৰ H+ এড কৰি দিম বহুত সিম্পল হয় বহুতে সিম্পল হ'ব বেসিক মিডিয়াম বুলি দিলে OH এড কৰিম তেনেকুৱাকে মনত পৰিছে নে এতিয়া মনত পৰিছে মই জাস্ট ৰিভাইজ কৰাবৰ কাৰণে কৈছো আৰু দুটা PDF আছে দেন হৈ যাব ৰিভাইজ হৈ যাব বুজি পাইছা এটো তোমাৰ কেনেকে ব্যালেন্স কৰিব লাগে এই সোয়া ইয়াতে সেম তোমাৰ এফালে কিমান ইউনিট চাৰ্জৰ ডিফাৰেন্স 2 ইউনিট চাৰ্জৰ ডিফাৰেন্স তলত কিমান ইউনিট চাৰ্জৰ ডিফাৰেন্স 8 ইউনিট চাৰ্জৰ ডিফাৰেন্স হয়নে দুটাকে আমি কি কৰিছো হোল ৰেশিওলে আনিছো কাটাকুটি কৰি পিনে এন্ড দেন আমি ক্ৰস মাল্টিপ্লাই কৰিছো ক্ৰস মাল্টিপ্লাই কৰাৰ পাছত তলৰ 4 টো ওপৰৰ ৰিঅ্যাকশনটোৰ লগত ইনটু হ'ব আৰু ওপৰৰ 1 টো তলৰ ৰিঅ্যাকশনটোৰ লগত ইনটু হ'ব হৈ গল দেন আমি ব্যালেন্স কৰি দিম ওয়াটাৰ এড কৰি পিনে হৈ যাব ওয়াটাৰ এড কৰাৰ লগে লগে অক্সিজেনো ব্যালেন্স কৰিব পাৰা হাইড্ৰোজেনো তুমি ব্যালেন্স কৰিব লাগিব H+ এড কৰি পিনে তেনেকে সিম্পল হয়
এবাৰ এটো আছিল অক্সিডেশন নাম্বাৰ মেথড আয়ন ইলেক্ট্ৰন মেথডত কি কৰিব লাগিব সো আয়ন ইলেক্ট্ৰন মেথডত তোমালোকে জাস্ট আয়ন ইলেক্ট্ৰন মেথডক আমি কি বুলি কও আমি आयन इलेक्ट्रॉन मेथड और এটা नाम আছে নহয় और एक नाम क्या था हम लोगों का आयन इलेक्ट्रॉन मेथड का हाँ हाफ रिएक्शन मेथड तो याते हाफ रिएक्शन लिखिब লাগিব ऑक्सीडेशन हाफ लिखिब লাগিব एक्स्ट्रा के और रिडक्शन हाफ लिखिब লাগিব सो ऑक्सीडेशन हाफ लिखिला रिडक्शन हाफ लिखिला হ'ব ऑक्सीडेशन हाफ और रिडक्शन हाफ सो ऑक्सीडेशन हाफ तो মই কি কৰিছো এইটো সা ইলেক্ট্ৰন ব্যালেন্স কৰিছো মেইনলি তোমাৰ আয়ন ইলেক্ট্ৰন মেথডত আমি ইলেক্ট্ৰন এড কৰিব লাগে ইলেক্ট্ৰন এড হ'ব প্ৰথম স্টেপটোত সোৱা আমি ইলেক্ট্ৰন এড কৰিছো ইফালে দুটা +2 আছে ইফালে +3 আছে তো ইফালে +3 টুক যদি +2 সমান বনাব লাগে এটা ইলেক্ট্ৰন এড কৰাৰ লগে লগে +3 পৰা +2 বনি যাব এই কাৰণে ইফালে এটা ইলেক্ট্ৰন এড কৰিছো তেনেকে তোমাৰ এটু পিনে আৰু মানে তোমাৰ ক্ৰোমিয়ামৰ লেফট হ্যান্ড সাইডত আৰু ৰাইট হ্যান্ড সাইডত ব্যালেন্স কৰিব কাৰণে আমি 6টা ইলেক্ট্ৰন এড কৰিছো তেনেকে ইলেক্ট্ৰন এড কৰিব লাগিব আৰু ইলেক্ট্ৰন এড কৰি পিনে ইলেক্ট্ৰন দুটা কটাকটি কৰাকে মালকে বজ্ৰপুৰণ যে কৰিছিলা আগতে মেথছত তেনেকুৱাকে বজ্ৰপুৰণ হোৱাকে ইলেক্ট্ৰন কেটা ব্যালেন্স কৰিব লাগিব বুজি পাইছা যদি কৰিছা মনত পৰিছে থাকে যদি একদমে দেখা নাই দেন अभी तो मतलब क्या ही कर सकते हैं उसके लिए तो हम कुछ नहीं कर सकते अभी ठीक है तो अगर तुम लोगों ने किया है तो याद होगा आयन इलेक्ट्रॉन मेथड तो सहज चलो अब स्टैंडर्ड हाइड्रोजन पोटेंशियल पर तुमलोकर पीवाईक्यू केटामान आहिसे स्टैंडर्ड हाइड्रोजन पोटेंशियलत की হয় स्टैंडर्ड हाइड्रोजन पोटेंशियलत चाबा ইয়াতে ইলেক্ট্ৰকেমিক্যাল সিৰিজটো ইম্পৰ্টেন্ট ইলেক্ট্ৰকেমিক্যাল সিৰিজত কি হয় আমি এটো এটা সিৰিজ এটা বনাও হয়নে অন দা বেसिस অফ ৰিডাকশন কৰিব পৰা ক্যাপাসিটিৰ ওপৰত ভিত্তি কৰি আমি এটা সিৰিজ বনাও ঠিক আছে দেন টাইপস অফ ৰেডক্স ৰিঅ্যাকশনৰ পৰা তোমালকৰ আহে এটা কোৱেশ্চন disproportionate reaction पर आता क्वेश्चन आहे जे व्हाट इज disproportionate reaction माने एटा एलिमेंटे जेतिया रिडक्शन होतो जाय আৰু ऑक्सीडेशन होतो जाय चलो खत्म हो गया एतिया আমি क्वेश्चन करू चलो अब एमसीक्यू क्वेश्चंस करते हैं ठीक है एतिया एमसीक्यू क्वेश्चन करू रिवीजन खत्म हो गल अब एमसीक्यू करते हैं ठीक है चलो फर्स्ट क्वेश्चन ऑन योर स्क्रीन ये मुझे बोलो फर्स्ट क्वेश्चन का आंसर बोलो মই फटाफट এবাৰ ৰিভাইজ কৰি দিলু ঠিক আছে ৰেডক্স ৰিঅ্যাকশন চ্যাপ্টাৰটোত তোমালকৰ অক্সিডেশন নাম্বাৰ কি হয় তাৰপিছত আয়ন ইলেক্ট্ৰন মেথড আৰু অক্সিডেশন নাম্বাৰ মেথডটোৰ মাজত ডিফাৰেন্স কি হয় কেনেকৈ তোমালকে কৰিবা আয়ন ইলেক্ট্ৰন মেথডত মেইনলি আমি কি কৰিম ইলেক্ট্ৰন এড কৰি পিনে আমি ইলেক্ট্ৰনক দুটা হাফতে অক্সিডেশন হাফ আৰু ৰিডাকশন হাফত ব্যালেন্স কৰি পিনে আমি তা কাটাকাটি কৰিম হয়নে আৰু অক্সিডেশন নাম্বাৰ মেথডত আমি কি কৰিম জাস্ট ইউনিট ডিফাৰেন্সটো উলাম আৰু ডিফাৰেন্স উলালে হৈ যাব रुबा एक मिनट ये देखो in the reaction of formation of magnesium oxide magnesium undergoes ये करो जल्दी एकदम जल्दी in the reaction of formation of magnesium oxide magnesium undergoes very good अनिक प्रधाने शुद्ध आंसर दिसे यस प्रियाओ दिसे आंसर शुद्ध আৰু उत्कलिका संजना यस सबरे होइसे very good reduction oxidation hydrogenation decomposition आंसर टु की हबो बी ऑक्सीडेशन হয়নে যেতিয়া আমাৰ ম্যাগনেসিয়ামৰ লগত অক্সিজেন যোগ হয় তেতিয়া কি বনায় ম্যাগনেসিয়াম অক্সাইড বনায় আৰু অক্সিজেন যোগ হোৱা প্ৰসেসটো আমি এইমাত্ৰ ৰিভাইজ কৰিলো অক্সিজেন যোগ হলে সেই প্ৰসেসটোক আমি কি বুলি কওঁ আমি সেই প্ৰসেসটোক কওঁ অক্সিডেশন বুলি হয়নে তো অক্সিডেশন হ'ব অক্সিডেশন ঠিক আছে
So answer B is the correct answer. Yes, answer B is the correct answer. देखो my language is बदल चुका है मेरा. देखो देखो अब next question एकदम जोश के साथ. A zinc ion is formed due to oxidation. A zinc ion is formed due to oxidation. True or false? Zinc ion to জিংকৰ অক্সিডেশনৰ ফলত ফৰ্ম হয় এটো হসা নে মিছা ট্ৰু অৰ ফলস ট্ৰু অৰ ফলস ট্ৰু অৰ ফলস ওকে ফলস কৈছে ট্ৰু Yes, very good. True. কিয় কাৰণ জিংক আয়ন মানে কি আয়ন মানে হৈছে যাৰ ওপৰত পজিটিভ বা নেগেটিভ চাৰ্জ থাকে তো জিংক আয়ন মানে তোমাৰ জিংকৰ ওপৰত পজিটিভ চাৰ্জ থাকে কাৰণ জিংকৰ ওপৰত নেগেটিভ নহয় জিংক সদায় কেনেকে ফৰ্মত থাকে কপাৰ জিংক এবোৰ কপাৰ 2+ তেনেকে তোমাৰ জিংকটো মেইনলি জিংক 2+ হিচাপে থাকে হয়নে এতিয়া কৈছে যে জিংক আয়নটো কেনেকে ফৰ্ম হয় জিংক আয়নটো কেতিয়া ফৰ্ম হ'ব যেতিয়া জিংকৰ পৰা দুটা ইলেক্ট্ৰন লস হ'ব হয়নে নাই জিংকৰ পৰা দুটা ইলেক্ট্ৰন লস হলেহে জিংকৰ ওপৰত +2 চাৰ্জ আহিব আৰু +2 চাৰ্জ অহা মানে তাৰ দুটা ইলেক্ট্ৰন নাই প্লাস আছে মানে ডেফিসিট আছে তো জিংকৰ পৰা দুটা ইলেক্ট্ৰন গৈছে লস অফ ইলেক্ট্ৰন আৰু লস অফ ইলেক্ট্ৰন মানে কি অক্সিডেশন হৈ গল ট্ৰু অক্সিডেশন easy then so removal of oxygen from a compound is an example of Removal of oxygen from a compound is an example of oxidation ne reduction ne oxygenation ne dehydrogenation क्या होगा आंसर आंसर क्या होगा yes removal of oxygen माने की yes very good reduction very good answer की B reduction adding of oxygen oxidation removal of oxygen reduction simple then so reduction involves in dash in oxidation number মই অলপ আগতে তোমালোকক ৰিভিজন কৰাৰ মেইন মোটোটো উদ্দেশ্যটো হেতুৱে আছিল যাতে ভালকে ধুনিয়াকে আনসাৰ দিব পাৰা মই কি কৈছো যে ৰিডাকশন মানে কি অক্সিডেশন নাম্বাৰটো ডিক্ৰিজ হৈ যায় ৰিঅ্যাকশনটো লেফট হ্যান্ড সাইডত অক্সিডেশন নাম্বাৰটো সাপোজ +7 আছিল ৰিঅ্যাকশনটো ৰাইট হ্যান্ড সাইডত কি হৈ গৈছে +5 হৈ গৈছে তো ৰিডাকশনত অক্সিডেশন নাম্বাৰটো কি হয় ডিক্ৰিজ হয় অক্সিডেশনত অক্সিডেশন নাম্বাৰটো কি হয় ইনক্ৰিজ হয় তো ৰিডাকশনত অক্সিডেশন নাম্বাৰটো কি হ'ব very good A decrease হ'ব very good হ'ব বুজি পালা ইজি আছিল ঠিক আছে easy peasy then so formation of copper from copper iron is an example of reduction কোৱা formation of copper এটো iron নহয় iron হয় formation of copper from the copper iron is an example of reduction true or false true ne false copper to copper ironৰ পৰা ফৰ্ম হৈছে হেতু ৰিডাকশন হ'বনে যেনেকৈ আমি জিংকৰ এটা পালো আচ্ছা এ কৈছা true yes very good true কাৰণ ৰিডাকশন মানে কি ৰিডাকশন মানে হৈছে gain of electron এতিয়া কপাৰ আয়নৰ পৰা কপাৰ ফৰ্ম হৈছে কপাৰ আয়ন মানে কি মাত্ৰ কলো জিংক আয়ন মানে জিংক 2+ যেনেকৈ থাকে কপাৰ আয়ন মানে কপাৰ 2+ তো কপাৰ আয়নৰ পৰা সোৱা কপাৰ আয়নৰ পৰা দুটা ইলেক্ট্ৰন যেতিয়া লগ হ'ব কাৰণ 2+ থকা মানে কি তাৰ দুটা ইলেক্ট্ৰন কম আছে তাক যদি মই দুটা ইলেক্ট্ৰন দি দিও হি দুটা ইলেক্ট্ৰন যি দুটা তাৰ লস হৈছিল হি পাই যাব মানে গেইন অফ ইলেক্ট্ৰন আৰু গেইন অফ ইলেক্ট্ৰন মানে কি ৰিডাকশন হ'ব গেইন অফ ইলেক্ট্ৰন মানে ৰিডাকশন আৰু এটা কেনেকৈ ক'ব পাৰা ৰিডাকশনত কি হয় অক্সিডেশন নাম্বাৰটো ডিক্ৰিজ হয় অক্সিডেশন নাম্বাৰ ইয়াতে কি আছিল +2 আছিল ইয়াতে কি 0 তো +2 ৰ পৰা 0 হ'ল মানে অক্সিডেশন নাম্বাৰ ডিক্ৰিজ হ'ল আৰু অক্সিডেশন নাম্বাৰ ডিক্ৰিজ হলে তাক আমি কি বুলি কওঁ ৰিডাকশন বুলি কওঁ सिंपल हो गल इधर नेक्स्ट ये क्वेश्चन देखो ऑक्सीडेशन इज सेम एज एडिशन ऑफ हाइड्रोजन रिमूवल ऑफ ऑक्सीजन एडिशन ऑफ ऑक्सीजन रिमूवल ऑफ नाइट्रोजन तो रिमूवल ऑफ नाइट्रोजन तो काटिए दिया कारण रिमूवल ऑफ नाइट्रोजनर कन्सेप्ट आमी एकु पोৱাই নাই অক্সিডেশনত হয়নে মেইন আমি কি পাইছো এডিशन रिमूवल ऑफ ऑक्सीजन हाइड्रोजन একেটা পাইছো ओके यस वेरी गुड साइडुर হৈছে वेरी गुड কি হ'ব आंसरটো তোমাৰ C addition of oxygen itna easy peasy question addition of oxygen very good addition of oxygen then so formation of zinc sulfide is an example of
formation of zinc sulfide is an example of zinc sulfide mane ki zincor logot sulfur ase thik ase zincor logot sulfur ase zinc sulfide is an example of WhatsApp to dia hobo app free ke dia hobo thik ase sobe live class to attend kori thaka dhuniake buji jwa attempt kori jwa questions kini revise kori jwa tetia tumalke pdf tur pisat ako ebar sai lobo pariba কি হব reduction oxidation removal of oxygen addition of hydrogen কি হব সোয়া এটোৰ ৰিএকচন টো হৈছে এটো জিংকে তোমাৰ সালফিউৰিক এসিডৰ লগত যেতিয়া ৰিএকচন কৰে হি জিংক সালফেট বনায় আৰু হাইড্ৰোজেন গেছটো ইভলভ কৰে হ'ব হাইড্ৰোজেন গেছ উলিয়াই দিয়ে সোয়া ইয়াতে যেতিয়া তোমাৰ জিংকে জিংক সালফেট বনাব তাৰ কি হৈছে জানানে তাৰ অক্সিডেশন হৈছে তাৰ কি হৈছে অক্সিডেশন হৈছে হ'ব আৰু এই সালফিউৰিক এসিডৰ পৰা H2 আহিছে হয়নে তাৰ কি হৈছে ৰিডাকচন হৈছে তাৰ ৰিডাকচন হৈছে ইয়াতে তোমালকে এনেকৈ চাব পাৰে ইয়াতে তোমাৰ অক্সিজেন এড হৈছে আৰু ইয়াৰ পৰা অক্সিজেন ৰিমুভ হৈছে সেই কাৰণে ৰিডাকচন হৈছে তো ইয়াতে আনসাৰটো কি হ'ব যে ফৰ্মেশন অফ জিংক সালফাইড ইজ এন এক্সাম্পল অফ কি অক্সিডেশন is an example of oxidation বহুতে কৈছে answer to yes b is the correct answer oxidation জিংকে যেতিয়া জিংক সালফাইড বনাব তাৰ হেতু কি হ'ব হেতু অক্সিডেশনৰ এক্সাম্পল হ'ব এটো তোমালকৰ ধুনিয়াকে বুকত ৰিএকচনটো দিয়া আছে দেন এটো সোৱা এই ৰিএকচনটো সোৱা এই ৰিএকচনটো অলপ টান লাগে বাট ইজি হয় কোৱেশ্চনটো সোৱা SnCl2 + 2FeCl2 gives SnCl4 + FeCl2 is an example of dash reaction is an example of dash reaction edu ki reaction or example hobo only oxidation only reduction redox neither oxidation nor reduction ki hobo answer binod bule answer e majore binod ulaisile je eta biswajit binod kotha bhi ase okay c very good ki hobo answer to c it is an example of redox reaction it is a redox reaction kyo redox reaction swa kyo redox reaction swa yate swa etu swa SnCl2 + 2FeCl2 SnCl4 + 2FeCl2 yate jodi tumi Sn or left hand side jodi oxidation number swa ki ase +2 আৰু তুমি যদি রাইট হ্যান্ড সাইডত সোৱা +4 তো +2 পৰা +4 গৈছে Sn তাৰ মানে কি অক্সিডেশন ঠিক তেনে দৰে FeCl2 তুমি যদি লেফট হ্যান্ড সাইডত সোৱা F এর কিমান হ'ব অক্সিডেশন নাম্বার +3 আৰু রাইট হ্যান্ড সাইডত যদি সোৱা কিমান হ'ব +2 তো +3 পৰা +2 কি হ'ব ৰিডাকচন তো অক্সিডেশনো যত হৈছে ৰিডাকচনো যত হৈছে একে লগতে তাকে আমি কি বুলি কও ৰেডক্স ৰিএকচন তো ইট ইজ এন এক্সাম্পল অফ ৰেডক্স ৰিএকচন then so again tumar a reaction to ke dia ase je SnCl2 plus a reaction to tumak khudise je which of the following element undergoes oxidation in the reaction given oxidation kar hoise ami eta single second do etia waste koribo nalage sobe dhuniake question keta fatafat kori jwa jitu question parao nai sai jo answer to jitu mo koisu easy hoy ebar sai sab besi din nai na exam or karone monot thaki jabo enukwa dhoroner ahibo yatke tan nahe ইয়াতে মই কৈছো ন যে অক্সিডেশন কাৰ হৈছে ৰিডাকচন কাৰ হৈছে অক্সিডাইজিং এজেন্ট কোন হয় ৰিডিউসিং এজেন্ট কোন হয় হেবোৰ ওপৰত কোৱেশ্চন আহিব এই চ্যাপ্টাৰটোত মেইনলি এমসিকিউ হক বা ডেসক্ৰিপটিভ কোৱেশ্চন হক এই ৰিএকচনটো তোমাক সুধিছে অক্সিডেশন কাৰ হৈছে এই মাত্ৰ মই তোমালোকক দেখালো ৰিএকচনটো হয়নে অক্সিডেশন কাৰ হৈছে অক্সিডেশন কাৰ হৈছে সো অক্সিডেশন হৈছে SNৰ অক্সিডেশন কাৰ হৈছে SNৰ ৰিডাকচন কাৰ হৈছে Fe মানে আইৰনৰ তো ইয়াতে অক্সিডেশন কাৰ হ'ব অক্সিডেশন হ'ব 3 or Sn মানে কি Sn মানে হৈছে 3 হয়নে Sn মানে 3 3 এ +2 পৰা +4 লৈ গৈছে তো 3 or কি হৈছে অক্সিডেশন হৈছে সিম্পল এটা তোমালোকক যদি হুধে ইয়াতে ৰিডিউসিং এজেন্ট কোন যাৰ অক্সিডেশন হৈছে হি ৰিডিউসিং এজেন্ট হ'ব তো Sn ইয়াতে ৰিডিউসিং এজেন্টটো হ'ব ঠিক আছে হৈ গল very good b is the correct answer then so which of the following do you think is a correct statement oxidation is caused by a reducing agent the oxidation reaction is a redox reaction the addition of electropositive element is a type of oxidation reduction is a addition of hydrogen enukwa dhoroner question important তোমালকৰ অক্সিডেশন আৰু ৰিডাকচনৰ ওপৰত তিনটা কনসেপ্ট আছে এটা ইলেক্ট্ৰোপজিটিভ আৰু ইলেক্ট্ৰোনেগেটিভ এলিমেন্টৰ ওপৰত কনসেপ্ট আছে এটা তোমালকৰ অক্সিডেশন মানে ইলেক্ট্ৰনৰ ওপৰত কনসেপ্ট আছে আৰু এটা হাইড্ৰোজেন আৰু অক্সিজেনৰ কনসেপ্ট আছে এই তিনিটা কনসেপ্টে ইম্পৰ্টেন্ট এটাটো 10ত পাইছাই আৰু বাকি ইলেক্ট্ৰনৰ কনসেপ্টটো পাইছা লস অফ ইলেক্ট্ৰন আৰু গেইন অফ ইলেক্ট্ৰন আৰু এটা কনসেপ্ট ইম্পৰ্টেন্ট যে
addition of electropositive element কি বুলি কও আৰু addition of electronegative element কি বুলি কও so ইয়াতে ধুনিয়াকে দিয়া আছে যে oxidation is the addition of electronegative element হয়নে আৰু reduction কি addition of electropositive element reduction is addition of electropositive element ইয়াতে ধুনিয়াকে আখৰেদি bold আখৰেৰে তোমালকৰ দিয়া আছে তো electropositive বুলি কোৱাৰ লগে লগে oxidation electronegative বুলি কোৱাৰ লগে লগে reduction সেই দুটা statement মনত ৰাখিবা দি দিব পাৰে D কৈছে yes very good D is the correct answer very good কাৰণ oxidation reducing agent এৰে oxidation is caused by oxidizing agent তাৰপাছত তোমাৰ reduction is caused by reducing agent কিন্তু হেতু তোমাৰ এটা মেথড হয় যেতুৰে আমি উলাব পাৰো oxidizing agent আৰু reducing agent তো মই যেতু তোমালকক কৈছো কিন্তু statement based বা আমি definition based যদি চাও oxidation is caused by reducing agent reduction is caused by oxidizing agent হ'ব then the oxidation reaction is a redox reaction হয় জানো নহয় redox reaction মানে কি oxidation হ'ব লাগিব reduction হ'ব লাগিব second option to incorrect correct কোনটো তাৰপিছত তোমাৰ 3 নম্বৰটো চা addition of electropositive element is a oxidation হয়নে is a type of oxidation ইয়াতে আমি এই মাত্ৰ পালো ন reduction is the type of reduction is a addition of hydrogen yes etu correct answer so the addition of electronegative element is a oxidation to electropositive hobo ne electronegative hobo third to C option to electronegative hobo hoy clear then so what is the oxidation half reaction of this copper plus 2 plus zinc gives copper plus zinc 2 plus ইয়াতে তোমালকক oxidation half to উলাব দিছে oxidation half মানে কি যে যোনটো হাফৰ oxidation হৈছে বা যোনটো এলিমেন্টৰ যোনটো কম্পাউন্ডৰ oxidation হৈছে সেই half টো তোমালকে উলাব লাগে এই চাৰিটা অপচনৰ ভিতৰত which is the correct answer yes পাৰিবা এইকেইটা সাইজ পাস আৰামছে কৰিব পাৰিবা yes very good কোনটো হ'ব answer a zinc plus 2 লে গৈছে হয়নে হেতু কি হ'ব তোমাৰ oxidation half reaction তো a is the correct answer A is the correct answer. Then so when a zinc rod is kept in a copper nitrate solution, what happens? কি হয় যেতিয়া zinc rod এডাল আমি copper nitrateৰ solutionত থম কি হ'ব তাৰ কাৰণে আৰামছে সোৱা এই reaction টো বুকত দিয়া আছে যে জিংকক যেতিয়া আমি copper nitrateৰ solutionত যেতিয়া থম তেতিয়া কি হয় জিংকে copper nitrateৰ যিটো compound আছে copper nitrateৰ সেই তোমাৰ copper nitrateৰ পৰা copper টো কি কৰে displace কৰে মানে প্ৰতিহৰণ কৰে প্ৰতিস্থাপন কৰে আৰু নিজে সেই নাইট্ৰেটৰ লগত বহি যায় তো copper nitrateৰ জাগাত কি হৈ যাব zinc nitrate হৈ যাব আৰু copper টো এক্সট্ৰা কে উলাই যাব ঠিক আছে তো zinc displaces copper from the copper nitrate solution ইয়াতে zinc টো অক্সিডাইজ হ'ব আৰু copper nitrateৰ পৰা copper হৈছে তো copper টো কি হ'ব ইয়াতে ৰিডিউস হ'ব তো ইয়াৰে কোনটো আনসাৰ কাৰেক্ট হ'ব কোনটো আনসাৰ কাৰেক্ট হ'ব জানানে সোৱা ইয়াতে তোমাৰ আনসাৰটো কাৰেক্ট হ'ব সেকেন্ড টো মানে কপাৰ ইজ ডিপোজিটেড অন দা জিংক সোৱা এই যে কপাৰটো যে এক্সট্ৰা কে যে উলাই গল কপাৰ নাইট্ৰেটৰ পৰা কপাৰটো এক্সট্ৰা কে জিংকে উলাই দিলে সেই যে কপাৰটো যে উলাই গল সেই কপাৰটো কি হ'ব প্ৰিসিপিটেটেড হৈ যাব বা কপাৰটো কি হৈ যাব ডিপোজিটেড হৈ যাব হেতু তোমাৰ ডিপোজিট মানে কি হেতু তোমাৰ গেপ পৰি ৰব বা হেতু বেলেগ আমি যদি তেনুকাকে বেলেগ যদি পাত্ৰত তেনুকাকে আমি সংৰক্ষণ কৰো হেতু মানে আমি ইউজ কৰিব পাৰিম আৰু ডিপোজিট কৰিব পাৰিম সংৰক্ষণ কৰিব পাৰিম তো কপাৰ ইজ ডিপোজিটেড অন দা জিংক তো B option is the correct answer to etu ki hoy etu eta displacement redox reaction or example displacement redox reaction ঠিক আছে হৈ গল চলো in this reaction copper 2 plus zinc gives copper plus zinc 2 plus what is an oxidizing agent ইয়াতে oxidizing agent কোন হয় oxidizing agent উলাব কাৰণে আমি কি কৰিব লাগিব যাৰ ৰিডাকশন হৈছে তাক আমি চাব লাগিব ইয়াতে ৰিডাকশন কাৰ হৈছে দেখাতে গম পাইছা copper 2 plus পৰা copper 0 লে আহিছে oxidation number তো ৰিডাকশন কাৰ হৈছে copperৰ হৈছে মানে oxidizing agent কোন হ'ব very good কি হ'ব oxidizing agent A হ'ব হয়নে মানে copper yes copper is the oxidizing agent ঠিক আছে very good চলো next question loss of electron কি হয় loss of electron gain of electron কি আছিলে reduction loss of electron কি
oxidation. Very good. B. Intensity of blue color increases gradually when? So intensity of blue color increases gradually when? Ketia tumar blue color intensity tumar increase hobo. Etu bahut simple hoy. So je iate reaction to kuntu reaction lagise etu reaction. Etu sa copper aru silver nitrate or মাজত copper aru silver nitrate or মাজত jetia reaction hoy copper e ki kore silver nitrate or পৰা silver টুক অপহৰণ কৰে ডিসপ্লেস কৰে কাৰণ কপাৰৰ তোমাৰ ডিসপ্লেস কৰাৰ ক্ষমতাটো মানে কপাৰৰ ৰিএক্টিভিটি বেছি হয় কাৰণে কপাৰৰ বেছি সক্ৰিয় সিলভাৰতকে সেই কাৰণে কপাৰে কি কৰে তোমাৰ ডিসপ্লেস কৰে সিলভাৰটো এক্সট্ৰাকে থাকি যায় বুজি পাইছা সিলভাৰটোৱে তোমাৰ কি কৰিব চোৱা সিলভাৰৰ এটু পিনে লেফট হ্যান্ড সাইডত অক্সিডেশন নাম্বাৰ +2 আছিল মানে তোমাৰ অক্সিডেশন নাম্বাৰ বেলেগ আছিল আৰু ইফালে কি হৈ গল 0 হৈ গল মানে তোমাৰ সিলভাৰটো কি হৈ গল ৰিডিউসড হৈ গল কপাৰটো কি হৈ গল অক্সিডাইজ হৈ গল तो याते की गम पाबा जे এই যে তোমাৰ copper যে +2 okay copper +2 released into the solution react with the remaining silver nitrate to form a blue colored compound বা blue color এটা তোমাৰ complex এটা form কৰিব যেটো হৈছে এটো copper H2O whole 4+2 মানে এই ৰিঅ্যাকশনটোৰ কাৰণে এটা ব্লু কালাৰ কম্পাউন্ড ফৰ্ম হয় তো এনসাৰ কোনটো কাৰেক্ট হ'ব এনসাৰ A is the correct answer মানে কি যে Option A is the correct answer. माने कि copper rod is dipped in silver nitrate solution. Copper rod to तुम्हार A option तो क्या से copper rod is dipped in a silver nitrate solution. Copper rod दाल जो दिया मी silver nitrate solution में dip करूँ copper की कोरिबा silver को अपहरण करिबो आरु copper की कोरिबा এটা compound form करिबो हे compound टू color टू होइसे blue हे कारणे तुम्हार reaction टू color टू की हले रूपांतरित হৈ যাব blue color रे रूपांतरित হৈ যাব simple ठीक है हो गल चलो नेक्स्ट करते हैं which of the following is true as per metal activity series एटू बहुत इंपोर्टेंट मालकर एटू बुकत दिया আছে যে metal activity series মানে সক্রিয়তা শ্ৰেণীৰ ভিত্তিত যদি আমি সজাব লাগে এই কোনটো সজ্জা তোমাৰ কাৰেক্ট হ'ব জিংক সিলভাৰ আৰু কপাৰৰ ভিতৰত কোন সবতকে বেছি সক্ৰিয় হ'ব আৰু কোন সবতকে বেছি মানে সবতকে কম সক্ৰিয় হ'ব এটু বহুত ইম্পৰ্টেন্ট এক্সাম তোমাৰ বুকত ধুনিয়াকে দিয়া আছে হাইলাইট কৰি পিনে কি হ'ব আনসাৰটো জিংক সিলভাৰ আৰু কপাৰৰ মাজত এই মাত্ৰ তোমালকে দেখিলা হয়নে জিংকটো তো সিলভাৰ আৰু কপাৰত জিংকটো কি হ'ব সিলভাৰ আৰু কপাৰতকে সবতকে মানে কম সক্ৰিয় হয় কিন্তু সবতকে বেছি সক্ৰিয় কোনটো হ'ব yes very good d is the correct answer জিংক সবতকে বেছি সক্ৰিয় হ'ব ঠিক আছে তাৰ পাছত তোমাৰ সিলভাৰ সবতকে কম সক্ৰিয় হ'ব আৰু কপাৰ মাজতে থাকিব ঠিক আছে এটো তোমালকে কত পাবা ইলেক্ট্ৰোকেমিক্যাল সিৰিজত কিন্তু গুটেখিনি আমাক নালাগে আমাক অনলি জিংক কপাৰ আৰু সিলভাৰৰ এই তিনটা জানিলে হ'ব কাৰণ বুকত এই তিনটা হাইলাইট কৰি পিনে দিয়া আছিল বুকৰ পৰাই কোৱেশ্চন আহিব হোৱাট ইজ এ ৰিডিউসিং এজেন্ট অফ দা ৰিঅ্যাকশন দিস ৰিডিউসিং এজেন্ট কোন হ'ব ইয়াতে ৰিডিউসিং এজেন্ট কোন হ'ব যাৰ অক্সিডেশন হৈছে কাৰ অক্সিডেশন হৈছে জিংকৰ অক্সিডেশন হৈছে তো ৰিডিউসিং এজেন্ট কোন হ'ব জিংক হ'ব বি ইজ দা কাৰেক্ট আনসাৰ এবোৰ মানে অলপ মই নৰখু কাৰণ এবোৰ বহুত ইজি হয় the oxidation number of oxidant increases in redox reaction true or false redox reaction এটাত oxidation হলে oxidation number increase হয় নে decrease হয় ইয়াতে increase হয় বুলি আছে true or false obviously তোমাৰ কি হ'ব এটো so oxidation number of oxidant increases in a redox reaction oxidizing agent so এতিয়া চোৱা ইয়াতে তোমালকক এটা টার্ম দিছে অক্সিডেন্ট বুলি এটা টার্ম দিছে কি অক্সিডেন্ট বুলি অক্সিডেন্ট মানে কি যে যোনটো অক্সিডাইজিং এজেন্ট হয় তাক আমি অক্সিডেন্ট বুলি কও ঠিক আছে অক্সিডাইজিং এজেন্ট মানে কি যাৰ ৰিডাকশন হৈছে তো ৰিডাকশন হলে অক্সিডেশন নাম্বার কি হ'ব ৰিডিউস হে হ'ব মানে অক্সিডেশন নাম্বার কি হ'ব ডিক্রিজ হে হ'ব অক্সিডেশন নাম্বার টু ইনক্রিজ নহয় তোমালোকক ইয়াতে কৈছে দা অক্সিডেশন নাম্বার অফ অক্সিডেন্ট ইনক্রিজেস ইন এ ৰেডক্স ৰিঅ্যাকশন অক্সিডেন্ট মানে অক্সিডাইজিং এজেন্টৰ অক্সিডেশন নাম্বার টু ইনক্রিজ হয় বুলি কৈছে অক্সিডাইজিং এজেন্ট মানে কি যাৰ ৰিডাকশন হৈছে তো যাৰ ৰিডাকশন হৈছে তাৰ অক্সিডেশন নাম্বার ডিক্রিজ হে হ'ব লাগিছিল তো ইট ইজ এ ফলস স্টেটমেন্ট ফলস হ'ব False. Which of the following is not an oxidizing agent? Magnesium oxide, carbon dioxide, ozone, sodium hydride. Your answer to swa. Etu bahut standard question hoy. Your answer to hoise ekdom lastor to. Malke etu sage poane agote D.
D sodium hydride হবো মানে magnesium oxide carbon dioxide ozone এই সব বিলাক হৈছে এটা oxidizing agent মানে কি জুনে বেলেগক মানে তাৰ অক্সিডাইজ কৰাৰ ক্যাপাসিটিটো আছে হেকাৰণে তাক আমি অক্সিডাইজিং এজেন্ট বুলি কওঁ অক্সিডাইজ কৰাৰ ক্যাপাসিটি থকা মানে কি যে অক্সিজেন আছে তাৰ লগত বেলেগক কি অক্সিজেন দিব পাৰে বা বেলেগৰ পৰা হি ইলেক্ট্ৰন এটা মানে হি নিজে ইলেক্ট্ৰন লস কৰি পিনে বেলেগক দিব পাৰে তেনেকুৱা কিন্তু যেটো সোডিয়াম হাইড্ৰাইড আছে সোডিয়াম হাইড্ৰাইড মানে কি NaH সোডিয়াম হাইড্ৰাইড মনত ৰাখিবা ইট ইজ নট এন অক্সিডাইজিং এজেন্ট ইট ইজ এ ৰিডিউসিং এজেন্ট এটো আহিব পাৰে যে ই কি কৰিব পাৰে ই ইলেক্ট্ৰন ডোনেট হে কৰিব পাৰে আৰু ইলেক্ট্ৰন ডোনেট কৰি পিনে হি ফৰ্ম কৰিব পাৰে কি প্ৰোটন H+ ওকে তো হেকাৰণে তাক আমি কি বুলি কওঁ ৰিডিউসিং এজেন্ট বুলি কওঁ তো এই চাৰিটাৰ ভিতৰত তোমাৰ অক্সিডাইজিং এজেন্ট বাকি ওপৰৰ তিনটা A B C কেটা হয় আৰু 4 নম্বৰটো কি হ'ব ৰিডিউসিং এজেন্ট হ'ব হি অক্সিডাইজিং এজেন্ট নহয় ঠিক আছে then hydrogen peroxide is a hydrogen peroxide মনত ৰাখিবা hydrogen peroxide এটো standard question again hydrogen peroxide oxidizing agent to হয় reducing agent to হয় C number option is correct both reducing and oxidizing agent এটা কিয় oxidizing agent হবৰ কাৰণে কি কৰিব লাগিব হি মানে oxidizing agent মানে হি নিজে reduce হ'ব লাগিব হয়নে reduce হ'ব লাগিব তো ইয়াতে ওপৰৰ যদি ৰিঅ্যাকশনটো সোৱা হাইড্ৰোজেন পেৰক্সাইড মানে কি H2O2 দেখিছানে H2O2 H2O2 এ H2O বনাব পাৰে মানে reduce হ'ব পাৰে ওৱাটাৰলে again H2O2 এ তোমাৰ যদি বেলেগৰ লগত এনেকে আইৰণৰ লগত ৰিঅ্যাকশন কৰে দেন হি কি কৰিব পাৰে তোমাৰ অক্সিডাইজও কৰিব পাৰে তোমাৰ আইৰন 3 লে বুজিছা তো এটো এটা স্ট্যান্ডার্ড এনেকে মন ৰাখি থোৱা যে হাইড্ৰোজেন পেৰক্সাইড টু অক্সিডাইজিং এজেন্ট টু হয় আৰু হি ৰিডিউসিং এজেন্ট টু হয় ৰিডিউসিং এজেন্ট কিয় কাৰণ হি বেলেগক অক্সিডাইজ কৰিব পাৰে অক্সিডাইজিং এজেন্ট কিয় কাৰণ হি বেলেগক ৰিডিউস কৰিব পাৰে ইয়াতে যদি হি H+ ৰ লগত ৰিঅ্যাকশন কৰে H+ ক কি কৰিব হি ৰিডিউস কৰিব ওৱাটাৰলে ৰিডিউস কৰিব ঠিক আছে কিন্তু যদি হি আইৰণৰ লগত ৰিঅ্যাকশন কৰে তেতিয়া আইৰণক হি কি কৰিব আইৰন 3+ হলে অক্সিডাইজ কৰিব তো হি ৰিডিউসও কৰিব পাৰে অক্সিডাইজও কৰিব পাৰে হেকাৰণে তাক কি বুলি কওঁ both oxidizing agent plus reducing agent বুলি আমি কওঁ ঠিক আছে হ'ব clear then can half be an oxidation number হ'ব পাৰে নে মানে তোমালোকক এটোৱে সুধিছে যে oxidation number fractional হ'ব পাৰে নে নোৱাৰে কি হ'ব আনসাৰটো obviously আমি already revise কৰিছো যে যেতিয়া সুপাৰ অক্সাইড থাকে সুপাৰ অক্সাইড মানে কি যে অক্সিজেনে যেতিয়া O2 - এই ফৰ্মত থাকে তেতিয়া তাৰ অক্সিডেশন নাম্বাৰ কি হয় -½ হয় তো obviously অক্সিডেশন নাম্বাৰ ½ হ'ব পাৰে অক্সিডেশন নাম্বাৰ ফ্ৰেকশনাল হ'ব পাৰে then the oxidation number of oxygen in ozone is 1 - 1 0 এটো তোমালকক উল্টাকে সুধিব পাৰে যে অক্সিডেশন নাম্বাৰ তোমাৰ ওজনত অক্সিজেনটোৰ কিমান হয় কি হ'ব আনসাৰটো 1 মানে এটা +1 হয় -1 হয় আৰু 0 হয় এটো তোমাৰ বুকত ধুনিয়াকে দিয়া আছে এটো ট্ৰু হয় আনসাৰটো মানে কেনেকুৱা হয় সো এনেকুৱা টাইপৰ ইয়াতে আমি ফৰ্মেল চাৰ্জ যে ক্যালকুলেট কৰিছিলো কেমিক্যাল বন্ডিংত তেনেকুৱা ইয়াতে অক্সিজেনে এটা অক্সিজেনৰ লগত ডাবল বন্ড বনাই থাকে আৰু আনটো অক্সিজেনৰ লগত সিঙ্গেল বন্ড বনাই থাকে এই যেটো অক্সিজেন তাৰ 0 হয় অক্সিডেশন নাম্বাৰ ইয়াতে ইয়াৰ +1 হয় আৰু ইয়াৰ -1 হয় আৰু ওভাৰঅল চাৰ্জ ওজনৰ কিমান থাকে 0 থাকে কাৰণ 0 +1 -1 = কিমান হ'ব 0 তো ওভাৰঅল চাৰ্জ 0 থাকে বাট গুটে কেটাতে তোমাৰ অক্সিডেশন নাম্বাৰ অক্সিজেনৰ বেলেগ হয় এটো জাস্ট মনত ৰাখিলে হ'ল 0 হয় +1 হয় আৰু -1 হয় একদম মানে এনেকে ছাপি পিনে আহিব বেলেগ একো নাহে ইয়াতে ঠিক আছে then helium element has an oxidation state helium যদি elemental ফৰ্মত থাকে তাৰ oxidation number বা oxidation state কিমান হ'ব সদায় আমি জানো elemental stageত থাকিলে যিকোনো এটা elementor oxidation number কিমান হয় 0 হয় তো কিমান হ'ব आंसर 0 simple then in NaH the oxidation state of hydrogen is hydrogenৰ oxidation number সুধিছে তো sodium কি হয় সোডিয়ামৰ তোমাৰ অক্সিডেশন নাম্বাৰ কিমান হয় সোডিয়ামৰ অক্সিডেশন নাম্বাৰ কিমান আমাৰ +1 হয়নে +1 তো +1 সো এনেকে হ'ব ন যে +1 + x = 0 তো x মানে কি হাইড্ৰোজেনৰ অক্সিডেশন নাম্বাৰ তাৰ কি হ'ব -1 তো হাইড্ৰোজেনৰ অক্সিডেশন নাম্বাৰ কিমান হ'ব -1 কাৰণ সোডিয়ামৰ +1 হলে হাইড্ৰোজেনৰ -1 হ'ব ক্যালকুলেট কৰিব পাৰিম আমি কাৰণ ওভাৰঅল 0 বনাব লাগিব then what is the oxidation state of chromium in CrO5 बहुत इंपॉर्टेंट एटू क्वेश्चन बहुत ज्यादा इंपॉर्टेंट है बहुत बेसी इंपॉर्टेंट क्यों क्वेश्चन कारण এই क्वेश्चन তো তোমালকে যদি সিম্পলি যদি অক্সিজেনৰ -2 ৰাখি পিনে কৰা তোমালকে ক্ৰোমিয়ামৰ চাৰ্জ পাবা +10
ক্ৰোমিয়ামৰ কিমান পাবা +10 পাবা বাট দেখিছা অপচনত +10 নাই বা কেতিয়াবা তোমালোকক এনে হেতু +10 দিয়া থাকিব যদি কনফিউজন কৰাব কাৰণে আৰু তোমালোকে সেই +10 টো মাৰ্ক কেতিয়াও নকৰিবা ক্ৰোমিয়াম O5 এনেকুৱা যেটো স্ট্ৰাকচাৰ হয় এই স্ট্ৰাকচাৰটো এনেকুৱা ইয়াক আমি বাটাৰফ্লাই স্ট্ৰাকচাৰ বুলি কওঁ এনেকুৱা স্ট্ৰাকচাৰ হয় ইয়াতে তোমাৰ অক্সিজেন চাৰিটাৰ এনেকুৱা বন্ডিং বনি থাকে বুকত ধুনিয়াকে ইয়েলো বক্সত দিয়া আছিল এইটো আৰু ক্ৰোমিয়ামৰ লগত অক্সিজেনৰ এটাৰ ডাবল বন্ড থাকে ইয়াতে তোমালোকে যদি ক্ৰোমিয়ামৰ অক্সিডেশন নাম্বাৰক x বুলি ধৰা তেতিয়া এই যেটো অক্সিজেন এটো নরমাল অক্সিজেন মানে তাৰ তোমাৰ অক্সিডেশন নাম্বাৰ কি হ'ব -2 হ'ব তো 1 ইনটু এটা অক্সিজেন আছে ন তো 1 ইনটু -1 -2 প্লাস এই যে চাৰিটা অক্সিজেন আছে এই চাৰিটা অক্সিজেন হৈছে তোমাৰ ৰেগুলাৰ মানে নরমাল অক্সিজেন নহয় হেগেটাৰ অক্সিডেশন নাম্বাৰ কিমান -1 কেটা আছে চাৰিটা আছে তো 4 ইনটু -1 তেনেকে কৰি পিনে তোমালকে x মানে ক্ৰোমিয়ামৰ অক্সিডেশন নাম্বাৰ কিমান পাবা +6 পাবা এটো স্ট্যান্ডাৰ্ড কে মনত ৰাখিবই লাগিব তোমালকে বুজিছানে ক্ৰোমিয়ামৰ অক্সিডেশন নাম্বাৰ CrO5 ত কিমান হয় +6 হয় not +10 +10 নহয় +6 হয় এটো ডাইৰেক্ট মনত ৰাখা ডাইৰেক্ট মনত ৰাখা ঠিক আছে তেন তোমালকৰ এটো আহিব পাৰে NO3 ত কিমান হ'ব সোৱা ইয়াতে তোমাৰ তিনটা অক্সিজেন আছে ইয়াতে আমি নরমাল কে কৰিম ইয়াতে -2 কৰিম তেতিয়া আমাৰ x = কি হ'ব +5 হ'ব ঠিক আছে মানে নাইট্ৰজেনৰ অক্সিডেশন নাম্বাৰ হ'ব দেন সোৱা what is the oxidation state of carbon in C3O2 C3O2 তোমাৰ কাৰ্বনৰ অক্সিডেশন নাম্বাৰ সুধিছে কাৰ্বনৰ অক্সিডেশন নাম্বাৰ কেনেকে ওলাবা ইয়াতে এটো তোমাৰ বুকত দিয়া আছে এটো অলপ বেলেগ ধৰণৰ হয় সোৱা ইয়াতে এনেকুৱা হয় স্ট্ৰাকচাৰটো কাৰ্বন তিনটা আছে আৰু অক্সিজেন দুটা আছে ইয়াতে এনেকুৱা স্ট্ৰাকচাৰটো হয় ইয়াতে তোমাৰ এই অক্সিজেনটোৰ -2 এই অক্সিজেনটোৰ -2 হয় অক্সিডেশন নাম্বাৰ আৰু এই মাজৰ কাৰ্বনটোৰ অক্সিডেশন নাম্বাৰ 0 হয় আগৰটোৰ +2 হয় আৰু ইয়াৰো +2 হয় বুজিছা তো ইয়াতে কাৰ্বনৰ তিনটা অক্সিডেশন স্টেট আছে মানে তিনটা কাৰ্বনৰ বেলেগ বেলেগ অক্সিডেশন স্টেট আছে প্ৰথমটোৰ +2 সেকেন্ডটোৰ 0 আৰু থাৰ্ডটোৰ +2 তো এটো সিধাকে মনত ৰাখিলে হৈ গল বাকি একো কৰিব লগা নাই ইয়াতে তো এনসাৰটো কি হ'ব এনসাৰটো হ'ব ডি 0 +2 +2 0 +2 +2 ঠিক আছে হৈ গল খতম what is the oxidation state of nitrogen in this এই তোমাৰ যেটো কম্পাউন্ড আছে ইয়াতে নাইট্ৰজেনৰ অক্সিডেশন স্টেট কিমান সুধিছে সো এটো আমি কেনেকে কৰিম এটো বহুত ইম্পৰ্টেন্ট ইয়াতে তোমালকে সোৱা কম্পাউন্ডটো এটো হয়নে এই কম্পাউন্ডক তোমালকে দুটা ভাগত ভাগ কৰিব লাগিব ইয়াতে যদি দুটা ভাগত ভাগ কৰা কি হ'ব এটা হ'ব NH4+ আৰু এটা হ'ব NO3- হ'ব এটা তোমাৰ এমোনিয়াম আয়ন হ'ব আৰু এটা নাইট্ৰেট আয়ন হ'ব ইয়াতে তোমালকে নাইট্ৰজেনৰ যদি অক্সিডেশন নাম্বাৰ ক্যালকুলেট কৰা কিমান পাবা -3 পাবা আৰু ইয়াতে যদি ক্যালকুলেট কৰা কিমান পাবা +5 পাবা মানে এই কম্পাউন্ডত নাইট্ৰজেনৰ অক্সিডেশন নাম্বাৰ দুটা আছে সিৰিয়ালি যদি কও কি হ'ব এটা হ'ব -3 আৰু এটা হ'ব +5 ঠিক আছে ক্লিয়াৰ হৈ গল ইম্পৰ্টেন্ট দেন so what is the average oxidation state of sulfur what is the average oxidation state of sulfur in Na2S6O6 এটো বুকত দিয়া আছে মেনশন কৰা আছে তো এটো ডাইৰেক্ট মানে বুকৰ পৰা আহিব তোমালকক এক্সপ্লেইন কৰিব নিদে কিয় এনেকুৱা হল এভাৰেজ অক্সিডেশন নাম্বাৰ মানে ইয়াতে সালফাৰৰ বেলেগ বেলেগ অক্সিডেশন নাম্বাৰ আছে কিন্তু গুটে কেটাৰে যদি আমি সাম কৰো তেতিয়া কি হ'ব হেতু সুধিছে মানে এভাৰেজ যদি উলাও সাম কৰা এভাৰেজ উলোৱা জানা ন এভাৰেজ যদি উলাও যেনেকা আমাৰ মাৰ্কছৰ এভাৰেজ উলালে কিমান হ'ব এটোৰ এনসাৰটো ডাইৰেক্টলি তোমালকে মনত ৰাখিব লাগিব 5/2 মানে 2.5 ঠিক আছে 5/2 বা 2.5 বুলি কোৱা পাৰা ইয়াৰ স্ট্ৰাকচাৰটো কেনেকুৱা জানানে ইয়াৰ স্ট্ৰাকচাৰটো এনেকুৱা এটো বুকত দিয়া আছে ঠিক আছে ইয়াতে তোমাৰ স্ট্ৰাকচাৰটো এনেকুৱা হয় এই ইয়াতে তোমালকৰ সালফাৰৰ এটা অক্সিডেশন নাম্বাৰ +5 থাকে আৰু এটা 0 থাকে +5 থকা সালফাৰ দুটা আছে হেকাৰণে 2 * +5 প্লাস 0 থকা সালফাৰ দুটা আছে তো 2 * 0 আৰু ডিভাইডেড বাই এভাৰেজ কেনেকে উলাও আমি এভাৰেজ উলাব কাৰণে ডিভাইডেড বাই কি হ'ব ইয়াতে চাৰিটা আছে ন সালফাৰৰ মলিকুল সালফাৰৰ মানে এটম চাৰিটা আছে এটম চাৰিটা থকা কাৰণে কি হ'ব ডিভাইডেড বাই 4 তো এনসাৰটো কি হ'ব 2.5 বা 5/2 এটো বহুত ইম্পৰ্টেন্ট ঠিক আছে what is the stock notation of cuprous oxideৰ stock notation কি হ'ব cuprous oxideৰ stock notation কি হ'ব stock notation মই আজি ৰিভাইজ কৰালো stock notation মানে কি যেতিয়া আমি তাৰ অক্সিডেশন নাম্বাৰটো মানে আমি ব্ৰেকেটত লিখো এতিয়া ব্ৰেকেটত লিখা কোনটো আছে অপচন বি টোৱে আছে তো ইয়াতে কোনটো হ'ব আনসাৰ অপচন বি ইজ দা কাৰেক্ট আনসাৰ অপচন বি stock notation মানে ব্ৰেকেটত লিখাটোকে আমি stock notation বুলি কওঁ দেন তোমাৰ ইয়াতেও সোৱা what is the stock notation of mercury chloride ইয়াতে তোমাৰ ব্ৰেকেটত কোনটো আছে একদম লাষ্টৰটো আছে দেখিছানে D2 তো অপচন কোনটো হ'ব কাৰেক্টটো D2 হ'ব
D is to stock notation. Then so sulfur plus oxygen gives sulfur dioxide is an example of redox reaction or different types ase tomar combination reaction tapasot this decomposition reaction tenekwa ke displacement reaction aru this proportionate reaction tenekwa saita types ase to iate etu kuntu example hobo redox reaction ot swa আমি জানো সংযোজন বিক্রিয়া মানে কি যে কম্বিনেশন রিঅ্যাকশন তো এটু কোনটো বিক্রিয়াৰ উদাহৰণ কোনটো মই একদম জলদি কিয় কৈছো কাৰণ বহুত এমসিকিউ কৰাব আছে মোৰ বহুত এমসিকিউ কৰাম তোমালোকক যাতে একদম ধুনিয়াকে হৈ যায় yes very good a is the correct answer হয় না কম্বিনেশন ৰিঅ্যাকশনৰ এক্সাম্পল হয় কাৰণ দুটা বিক্ৰিয়ক পদাৰ্থ হয় যেতিয়া মিলি পিনে এটা বিক্ৰিয়াজাত পদাৰ্থ বনায় তাক আমি কি বুলি কওঁ কম্বিনেশন ৰিঅ্যাকশন বুলি কওঁ হৈ গল দেন সোৱা H2O gives H2 plus O2 এটো কি হ'ব দেখাতে গম পাইছা বিযোজন বিক্ৰিয়া মানে ডিকম্পোজ হৈ গৈছে ওয়াটাৰৰ পৰা বিক্ৰিয়ক পদাৰ্থ এটা আছে আৰু মানে বিক্ৰিয়াজাত পদাৰ্থ এটা আছে আৰু বিক্ৰিয়ক মানে তোমাৰ সৰি এটো বিক্ৰিয়ক এফালৰটো না বিক্ৰিয়ক পদাৰ্থ এটা আছে আৰু বিক্ৰিয়াজাত পদাৰ্থ বহুত উৎপন্ন হৈছে তো হেতু কি বুলি কওঁ আমি ডিকম্পোজিশন ৰিঅ্যাকশন হয়নে B is the correct answer decomposition reaction the exchange of salt between zinc and copper is an example of etu kuntu reaction ami eta paisilo not class 10 not reaction opoharon bikriya aru di opoharon bikriya hoine opoharon bikriyar udaharon karon reaction to kenekwa hoy reaction to hoise zinc plus copper sulfate gives zinc sulfate plus copper yate dekhisa zinc ke copper sulfate or solution or para copper ki korise displace korise to yak ami ki boli kom simply displacement reaction hoine to displacement reaction to kuntu ase tumar option kuntu hobo correct d is the correct answer D is the correct answer yes very good hoise breakdown of hydrogen peroxide into water and oxygen is an example of so hydrogen peroxide ok ma already malko koisu hydrogen peroxide bahut important kyo karon he both act as an oxidizing agent and reducing agent aru tar upor aru eta bahut important eta tumar ase je disproportionate reaction mane ki eta element e jetia tar oxidation hoy aru jetia tar reduction hoy tak ami disproportionate boli kau jeneke H2O2 swa H2O2 e ki banaise H2O banaise aru O2 banaise ইয়াত তোমালকে যদি অক্সিজেনৰ যদি অক্সিডেশন নাম্বাৰ সোৱা H2O2 অক্সিডেশন নাম্বাৰ হ'ব -1 আৰু ওয়াটাৰত হ'ব -2 আৰু অক্সিজেনতো জানা 0 মানে অক্সিজেনে -2 লেও গৈছে আৰু 0 লেও গৈছে তাৰ মানে কি গম পালা যে -1 ৰ পৰা -2 লে যোৱা মানে কি যে তাৰ অক্সিডেশন তাৰ ৰিডাকশন হৈছে আৰু তোমালোকে -1 ৰ পৰা 0 লে যোৱা মানে কি গম পালা -1 ৰ পৰা -2 লে যোৱা মানে তোমাৰ ডাঙৰৰ পৰা সৰুলে গৈছে ন ডাঙৰৰ পৰা সৰুলে যোৱা মানে নহয় এটো -1 ৰ পৰা 0 লে গৈছে -1 টো সৰু হয় 0 টো ডাঙৰ হয় তো তাৰ অক্সিডেশন হৈছে আৰু তোমাৰ -1 ৰ পৰা -2 যোৱা মানে তাৰ ৰিডাকশন হৈছে হয়নে গেইন অফ ইলেক্ট্ৰন ইয়াস ৰিডাকশন হৈছে তো ইয়াতে ৰিডাকশনো হৈছে আৰু অক্সিডেশনো হৈছে তো এটো কি বুলি কওঁ আমি ডিসপ্ৰপৰ্শনেট ৰিঅ্যাকশন অপশন কোনটো কাৰেক্ট হ'ব C is the correct answer ঠিক আছে দেন সোৱা ডিসপ্লেসমেন্ট ৰিঅ্যাকশন ইজ অফ টু টাইপস কারেক্ট নে ফলস মানে তোমাৰ ট্ৰু নে ফলস সুধিছে obviously it is কি কারেক্ট ডিসপ্লেসমেন্ট ৰিঅ্যাকশন দুটা ধৰণৰ থাকে কি মেটেল ডিসপ্লেসমেন্ট আৰু নন মেটেলিক ডিসপ্লেসমেন্ট বুকত যদি সব গম পাবা ডিসপ্লেসমেন্ট ৰিঅ্যাকশন দুটা টাইপৰ থাকে মেটেলিক ডিসপ্লেসমেন্ট আৰু নন মেটেলিক ডিসপ্লেসমেন্ট ৰিঅ্যাকশন তো obviously it is an correct answer then so x plus yz gives xz plus z this is a form of key reaction so x e yz or pora z ok ki korise displace korise so obviously this is an example of key displacement reaction simple b is the correct answer then so can ClO4 minus exhibit disproportionate reaction tumalko khudise je ClO4 minus e disproportionate reaction dekhabo pare ne bahut important etu bahut important so ClO4 minus যদি আমি ClO4 minus যদি আমি ক্লোৰিনৰ অক্সিডেশন নাম্বাৰ উলাও অক্সিডেশন নাম্বাৰ আমি কিমান পাম +7 পাম which is maximum +7 তকে বেছি অক্সিডেশন নাম্বাৰ ক্লোৰিনৰ থাকিব নোৱাৰে তাতকে কমহে থাকিব পাৰে তাতকে বেছি থাকিব নোৱাৰে এটা ডিসপ্ৰপৰ্শনেট ৰিঅ্যাকশন মানে কি গম পালো যেতিয়া তোমাৰ ডিসপ্ৰপৰ্শনেট ৰিঅ্যাকশন মানে যেতিয়া হি তাৰ অক্সিডেশনো হ'ব আৰু যেতিয়া তাৰ ৰিডাকশনো হ'ব তো যদি তাৰ অক্সিডেশনো হ'ব লাগে যদি তাৰ অক্সিডেশন হ'ব লাগে কি হ'ব লাগিব তাৰ +7 ৰ পৰা +8 +9 তেনেকুৱা হ'ব লাগিব কিন্তু +7 টো ম্যাক্সিমাম হয় তো +7 ৰ পৰা কম হ'ব পাৰে মানে ৰিডাকশন হ'ব পাৰে কিন্তু +7 ৰ পৰা বেছি হ'ব নোৱাৰে মানে অক্সিডেশন হ'ব নোৱাৰে তো এই যদি কম্পাউন্ড টু ডিসপ্ৰপৰ্শনেট ৰিঅ্যাকশন হ'ব লাগে হেই ক্লোৰিনৰ অক্সিডেশনো হ'ব লাগিব একেলগতে তাৰ ৰিডাকশন হ'ব লাগিব কিন্তু ইয়াতে তো অনলি ৰিডাকশন হে পসিবল অক্সিডেশন তো পসিবল নহয় সেই কাৰণে দিস ক্যান নট পারফর্ম the disproportionate reaction হ'ব তো অপশন কোনটো কারেক্ট
C মানে no, this cannot perform the disproportionate reaction. ठीक है एकदम जोश और साथ আমি কৰি আছো সো পুরা ফাস্ট রিভিজন দেখো আয়রন তোমার সরি ফ্লোরিন 2F2 + 2OH minus gives 2F minus plus OF2 plus H2 is a type of, this is a type of, so etu kuntu reaction or type hobo কোনটো হ'ব সোয়া ইয়াতে যদি ৰিএকচনটো সোয়া এই যে তোমাৰ ফ্লোৰিন আছে ফ্লোৰিনৰ ইয়াতে 0 আছিল অক্সিডেশন নাম্বাৰ ইয়াতে -1 হৈছে আৰু ইয়াতে +2 হৈছে মানে ফ্লোৰিনৰ -1 হৈ গৈছে 0 পৰা আৰু ফ্লোৰিনৰ +2 হৈ গৈছে এটো কোনটো ৰিএকচন এই মাত্ৰ কলো মই ডিসপ্ৰপৰ্শনেট ৰিএকচন তো কোনটো হ'ব ডিসপ্ৰপৰ্শনেট ৰিএকচন very good হৈছে সি then so NaH gives Na plus H2 is an example of combination reaction true ne false hudise etu janu combination reaction hobo etu ki reaction hobo etu hobo tumar decomposition reaction bijojon bikriya hoy ne to etu ki hobo false then so which of the following reaction is a combination reaction yare combination reaction kuntu hobo dekhate gom paisa hoy ne kuntu hobo D2 hobo karon prothom to displacement reaction second to ei matro pala disproportionate reaction third to pala decomposition reaction fourth to ki hobo fourth to hobo combination reaction simple হৈ গল redox reaction done yay redox reaction আমাৰ কমপ্লিট হৈ গল এতিয়া আমি কৰিম বেলেগ চ্যাপ্টাৰৰ MCQ ঠিক আছে এতিয়া আমি বেলেগ চ্যাপ্টাৰৰ MCQ কৰিম বেলেগ চ্যাপ্টাৰ কেইটাত মালকো মই জানো ৰিভাইজ কৰালে ষ্টুডেন্টস কমি যায় মানে ৰিভিজন নালাগে কাকু মানে ৰিভাইজন নালাগে কাকু ৰিভিজন নালাগে সবকে MCQ লাগে তো MCQ কৰাই আছো চাবা MCQ কৰাই আছো আৰু দেখো দেন তোমাৰ আমি আহিম thermodynamics or MCQ ঠিক আছে thermodynamics or MCQ প্ৰথম MCQ to সোয়া which of the following property cannot be used to describe the state of a system okay মানে ইয়াতে তোমালক হুদিছে ইয়াৰে তলৰ কোনটো স্টেট ফাংশন নহয় হেতে হুদিছে প্ৰেসাৰ ভলিউম টেম্পাৰেচাৰ মনত ৰাখিবা এই গুটেই কেটা আমাৰ ভেৰিয়েবল হয় হয়নে ভেৰিয়েবল হয় প্ৰেসাৰ বেলেগ বেলেগ হ'ব পাৰে ভলিউম বেলেগ বেলেগ হ'ব পাৰে টেম্পাৰেচাৰ বেলেগ বেলেগ হ'ব পাৰে কিন্তু ইয়াতে এটা প্ৰপাৰ্টি আছে যেটো ভেৰিয়েবল নহয় এটো কনস্ট্যান্ট হয় কাৰণ নামতে আছে ইউনিভাৰ্সাল গ্যাস কনস্ট্যান্ট মানে কি কনস্ট্যান্ট ভ্যালু তো ইউনিভাৰ্সাল গ্যাস কনস্ট্যান্ট টু কি হ'ব ইয়াতে বেলেগ হ'ব কাৰণ প্ৰেসাৰ ভলিউম টেম্পাৰেচাৰ গুটেই কেটা তোমাৰ স্টেট মানে হে বেলেগ বেলেগ ভ্যালু ল'ব পাৰে কিন্তু ইউনিভাৰ্সাল গ্যাস কনস্ট্যান্ট টু এটা কনস্ট্যান্ট ভ্যালু হয় ইউনিভাৰ্সাল গ্যাস কনস্ট্যান্ট মানে r যেটো কনস্ট্যান্ট ভ্যালু হয় তো অপশন কোনটো হ'ব D2 D is the correct answer ঠিক আছে then so when work is done on the system or by a system there is a change in jetia work done hoy kuntu bostu change hoy external energy internal energy adiabatic energy na isothermal energy ami janu thermodynamics or law mote ki je delta u is equal q minus w this is the first law of thermodynamics to jetia ami janu je tumar a heat aru work done or logot kuntu change jorito hoi thake delta u মানে কি internal energy তো work done by the system হক বা on the system হবো তাত তোমাৰ কোনটো বস্তুৰ চেঞ্জ জড়িত হৈ থাকে চেঞ্জ ইন দা ইন্টারনাল এনার্জি মানে অপশন বি ইজ দা কারেক্ট आंसर একদম ইজি হয়নে একদম ইজি yes very good the system that does not allow the heat to pass through its boundary between the system and surrounding is called dash system মানে তোমাক কৈছে যে যত heat to pass হ'ব নোৱাৰে তেনেকুৱা সিস্টেমক আমি কি বুলি কও adiabatic open isothermal close openত তো heat pass হ'ব পাৰে হয়নে কোনটো হ'ব आंसर কোনটো হ'ব সোয়া যদি তোমালকক স্পেসিফিক্যালি হিটত কৰিছে যে হিট বুলি কৈছে হিটৰ লগত জড়িত আমি জানো আমাৰ বেলেগ বেলেগ টাৰ্ম আছে ন আইসোথার্মাল আছে এডিয়াবেটিক আছে তাৰপাছত আইসো এনেকুৱা আমাৰ কোৰিক আছে বেলেগ আছে ইয়াৰে কোনটো হ'ব অপশন ভেৰি গুড এ ইজ দা কারেক্ট आंसर এডিয়াবেটিক মানে কি যত হিট তোমাৰ এক্সচেঞ্জ হ'ব নোৱাৰে হয়নে মানে হিট ইজ কনস্ট্যান্ট তাক আমি কি বুলি কও এডিয়াবেটিক বুলি কও হয়নে Q is constant. Then so in an adiabatic process the work done is 50 kilojoule. What is the internal energy? কেনেকে কৰিবা বহুত সিম্পল adiabatic processত এই মাত্ৰ আমি পালো Q কি হয় Q হয় 0 তো আমি জানো ফাৰ্স্ট ল অফ থাৰ্মোডাইনামিক্স ৰ পৰা ডেল্টা U is equal Q minus W তো ডেল্টা U is equal কি হ'ব ইয়াৰ পৰা এটো Q টো যদি 0 হৈ যায় কাৰণ adiabatic process বুলি মেনশন কৰিছে adiabatic processত Q কি হয় 0 হয় তো adiabatic processত যদি Q 0 হয় ডেল্টা U কাৰ সমান হ'ব minus W ৰ সমান হ'ব মালকক work done সুধিছে তো ডেল্টা U ৰ ভ্যালুটো কিমান দিয়া আছে 50 দিয়া আছে তো W ভ্যালু কি হ'ব -50 সিম্পল यार simple delta C option is correct hobo -50 kilojoule হয় না -50 kilojoule then so an adiabatic process pressure is related to volume as
এডিয়াবেটিক প্ৰসেছত ইয়াৰে কোনটো তোমাৰ ইকুৱেশ্যন শুদ্ধ হয় সদায় মন ৰাখিবা এডিয়াবেটিক প্ৰসেছত কি হয় আমাৰ এইটো যেটো ইকুৱেশ্যন আছে PV to the power gamma is constant ইয়াতে এইটো কি হয় gamma টো তোমাৰ CP divided by CV হয় ঠিক আছে এইটো তোমাৰ কাৰেক্ট আনসাৰ এডিয়াবেটিক প্ৰসেছত এইটো হয় হবা তো কোনটো অপশন কারেক্ট হবা বি অপশন ইজ কারেক্ট হবা ইয়াতে তোমালকে ওপৰৰ PV is equal constant লিখি নিদিবা এডিয়াবেটিক প্ৰসেছত PV to the power y this is constant then so the first law of thermodynamics states that the energy of an isolated system is constant yes etu true ne false etu ola belekke dise actually first law of thermodynamics e ki koy je energy can not be created nor be destroyed mane e tumar depend kore the law of conservation of energy uporat to law of conservation of energy mane ki je isolated system etat hoday ki thakibo energy constant thakibo to this is the true statement then so an open system allows the transfer of open systemot car transfer allow kore open systemot monoto khiba open systemot open mane hoise tat massu allow koribo energy allow koribo hobo closed systemot mass tumar allow hobone energy allow hobone aru isolated allow hobone ei tintai janibo lebo difference exam ot ahe open aru closed er major difference open aru isolated er major difference ba closed aru isolated er major difference to open ot ki hoy massu transfer hobole allow kore energy transfer hobole allow kore to C is the correct answer ঠিক আছে then so both isolated and closed systems are the same হয় জানো obviously নহয় isolated system বেলেগ আৰু closed system বেলেগ হয়নে isolated মানে একদমে তাত মাসু ট্ৰান্সফাৰ হ'ব নোৱাৰে এনাৰ্জি ট্ৰান্সফাৰ হ'ব নোৱাৰে যেনেকৈ থাৰ্মোফ্লাক্স তো এটো কি হ'ব বেলেগ আৰু closed systemত কে বেলেগ তো this is the কি B is the correct answer false then so if the work is done on an adiabatic wall then which of the following is true মানে তোমাক কৈছে যে adiabatic wall এখন আছে তাত work done কৰিছে কোনটো answer correct হ'ব ইয়াৰ কাৰণে আমি এটা যদি এই যেটো first law of thermodynamics or যেটো তোমাৰ ইকুৱেশ্যন চাও delta U is equal Q minus W আমি জানো adiabatic wall মানে কি Q is equal 0 তো delta U is equal কি হ'ব minus W হয়নে এতিয়া তোমাক চোৱা এতিয়া কি কৈছে work done on the system দুটা ধৰণ আছে work done by the system আৰু work done on the system work done on the system হলে হদায় মন ৰাখিবা কি হয় পজিটিভ হয় work done ৰ ভ্যালুটো আৰু work done by the system হলে ভ্যালুটো কি হয় নেগেটিভত হয় তো এতিয়া work done on the system বুলি কৈছে তো on the system বুলি কোৱাৰ লগে লগে w ৰ ভ্যালুটো কি হৈ যাব পজিটিভ হৈ যাব মানে ইয়াৰে কোনটো অপচন কাৰেক্ট হ'ব delta u is equal minus w হ'ব নে delta is equal plus w হ'ব কোনটো হ'ব b option is the correct answer মানে delta u is equal plus w simple then so the temperature of an object increases slowly than the energy of that object সদায় মন ৰাখিবা যেতিয়া তোমাৰ temperature increase হোৱা মানে সেই বস্তুটোৰ যিখিনি molecules আছে সেই molecules বিলাকৰ kinetic energy increase হয় kinetic energy বুজিছা kinetic energy মানে কি it is a form of energy এটা তো energy ৰে form হয় তো যেতিয়াই temperature increase হ'ব energy সদায় কি হ'ব increase হ'বই তাৰ মানে temperature increase হলে সেই বস্তুটোৰ energy টো increase হ'ব ঠিক আছে কিন্তু energy তোমাৰ increase হ'ব পুৰা quickly নে slowly সদায় মন ৰাখিবা slowly increase হ'ব quickly কেতিয়াও increase নহয় তো কোনটো অপচন কাৰেক্ট হ'ব a option is correct মানে increase হ'ব but slowly increase হ'ব ঠিক আছে then so when an ideal gas is compressed in an piston using 5 atm of pressure through a 50 meter cube of volume what is the amount of work done ইয়াৰ কাৰণে আমি simply কি কৰিম এটো আমি ইকুৱেশ্যন লগাম w is equal p into delta v আমি জানো প্ৰেসাৰ কিমান দিয়া আছে চোৱা প্ৰেসাৰ দিয়া আছে 5 atm প্ৰেসাৰ কিমান দিয়া আছে প্ৰেসাৰ টো আমি ক্যালকুলেট আমাক কি ক্যালকুলেট কৰিব দিছে ঠিক আছে প্ৰেসাৰ 5 atm ঠিক আছে প্ৰেসাৰ 5 atm দিয়া আছে আৰু ডেল্টা v ৰ ভ্যালু ডেল্টা v মানে কি ডেল্টা v মানে ভলিউম টো কিমান হৈছে চেঞ্জ হয়নে কিমান হৈছে 50 মিটাৰ কিউব মানে 50 মিটাৰ কিউব চেঞ্জ হৈছে তো p into delta v কৰি দিয়া p into delta v মানে 5 into 50 কি হ'ব 250 মানে কোনটো হ'ব 250 নিউটন মিটাৰ ডাইৰেক্ট আমি ফৰ্মুলা এপ্লাই কৰি পিনে 250 নিউটন মিটাৰ উলাই ললো simple হৈ গল ঠিক আছে হৈ গল চলো then so when the pressure of 3 atm is exerted over a surface area of a 10 meter square what is a force that is applied so
এটো সুধিছে ফোর্সৰ ভ্যালু সুধিছে ইয়াতে আমি ডাইরেক্ট কি কৰিম এটো ফর্মুলা এপ্লাই কৰিম ফিজিক্সত পাইছা প্রেসার মানে কি ফোর্স ডিভাইডেড বাই এরিয়া ইয়াতে আমাক ফোর্স সুধিছে তো ফোর্স সুধিলে কি হ'ব প্রেসার ইনটু এরিয়া এটা প্রেসার কিমান দিয়া আছে প্রেসার দিয়া আছে 3 atm আৰু এরিয়া কিমান দিয়া আছে 3 এরিয়া দিয়া আছে সরি 10 তো 3 into 10 কিমান হ'ব 30 হয়নে 3 into 10 কি হ'ব 30 হ'ব মানে কি 30 নিউটন সিম্পল হয়নে না মই তোমাক জাস্ট ফর্মুলাটো কৈ দিছো F is equal কি হ'ব P into A ঠিক আছে হৈ গল then so expansion of gas under zero pressure is free expansion of gas under zero pressure is free expansion true নে false সুধিছে true free expansion শব্দটোৰ মিনিংটো সুধিছে free expansion মানে হৈছে যেতিয়া তোমাৰ external pressure zero হয় মানে pressure zero হয় তো free expansion মানে yes pressure zero হলে তাক আমি কি বুলি কও free expansion বুলি কও তো yes this is the true statement yes এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব simple questions আমিৰৰ 6 liters of an ideal gas expands isothermally at a temperature of 300 Kelvin up to 10 liters at a pressure of 5 atm what is the work done ৰ ফৰ্মুলাটো কি পালো আমি p into delta v p কিমান দিয়া আছে সোৱা p দিয়া আছে তোমাৰ p into delta v p কিমান দিয়া আছে সোৱা p দিয়া আছে 5 atm দেখিছানে pressure of 5 atm p দিয়া আছে 5 atm next তোমাক লাগে কি delta v কিমান সোৱা 6 liter ৰ পৰা 10 liter হল মানে delta v মানে কি change in the volume no change in the volume delta v মানে final volume minus initial volume তো 10 liter minus 6 liter মানে কি 4 liter হয়নে তো ইয়াৰ পৰা work done কেনেকৈ ওলাবা 5 into 10 minus 6 মানে কি হ'ব 20 simple একদম simple habo 20 hogol khatam then so which of the following is an intensive property or extensive property majo difference to jana yare tumar intensive property kuntu hobo question intensive kuntu hobo intensive so volume enthalpy internal energy ebur sob extensive property hoy extensive property karon hi size ba quantity ৰ ওপৰত ডিপেন্ড কৰে কিন্তু কালাৰ যদি চাও বহুত এই গুটে ওয়াল খনৰ মই এটা অংশ লবা গুটে ওয়াল খন মই চাও হি পিংক কালাৰে আছে মোৰ পিছফালৰ ওয়াল খন কি কালাৰ আছে পিংক কালাৰ আছে তো হে পিংক কালাৰটো কি হয় গুটে অলপ লবা বেছি ল quantity ৰ ওপৰত ডিপেন্ড নকৰে জাস্ট কালাৰটোৰ ওপৰত ডিপেন্ড কৰে তো কালাৰ ইজ এন intensive property The value of the product of a universal gas constant and the temperature difference is given by 10 kilojoule per mole at 1 mole and the internal energy is given by this what is the enthalpy ইয়াৰ কাৰণে কোনটো ইকুৱেচন মনত পেলোৱা এটো ইকুৱেচন delta h is equal কি পাইছিলো মানে change in the enthalpy কি পাইছিলো delta u plus nr delta t ইয়াতে তোমালকক ইন্টাৰনেল এনাৰ্জিৰ ভ্যালুটো দিয়া আছে 20 বুলি আৰু তোমালকক এই ভ্যালুটো দিয়া আছে 10 বুলি দুটা প্লাস কৰিলে আমি কি পাম 30 পাম হবো তো ইয়াতে মেইন তোমালকৰ ইকুৱেচনটো মনত ৰখাটো ইম্পৰ্টেন্ট delta h is equal delta u plus nr delta t হবো তো এই গম পালা এইটো ইমান ইজি হয় ইমান ইজি then so what is the difference in heat capacity at constant volume and pressure হৰে মন ৰাখিবা constant volume মানে cp minus cv minus cp এটোক আমি কি বুলি কও r বুলি কও আৰু r মানে কি r মানে হৈছে universal gas constant কোনটো অপচনত আছে b তো b is the correct answer then so write temperature difference in terms of heat capacity and heat energy so এটোৰ ইকুৱেচনটো কোনটো মনত কৰিব লাগিব এটো q মানে আমি জানো কি c delta t হৰে q মানে কি c delta t যদি আমি হিট ক্যাপাসিটি চাও c মানে হৈছে হিট ক্যাপাসিটি তো হিট ক্যাপাসিটি এটো মই লিখাইছো মালক q is equal c delta t তারপর delta t এর ভ্যালুটো সুধিছে কি হ'ব q divided by c yes q divided by c is the correct answer হনে c is the correct answer ইয়াতে যদি স্পেসিফিক হিট ক্যাপাসিটি হুধে তেতিয়া তাত m এটা আহি গল হয় বাট ইয়াতে আমাক ডাইৰেক্ট কি সুধিছে হিট ক্যাপাসিটি সুধিছে মোলাৰ হিট ক্যাপাসিটি হলে n আহিল হয় তেনুকা yes cp minus cv yes very good then so if gas is expanded freely from 1 liter to 5 liter at a temperature of 60 degree centigrade what is the work done etu hudise so
ইয়াতে যদি আমি চাও কি চাব লাগিব আমি p into delta v চাব লাগিব হয়নে p into delta v চাব লাগিব কিন্তু তোমালোকক ইয়াতে এটা টার্ম দি দিছে এক্সপান্ডেড ফ্রিলি এই মাত্ৰ মই কলো যেতিয়া ফ্রি এক্সপানশন হয় ফ্রি এক্সপানশন মানে কি প্রেসার ইজ ইকুয়াল 0 মানে একো প্রেসার এপ্লাই নহয় তো ওয়ার্ক ডান আমাক খুদিছে ওয়ার্ক ডানৰ ফর্মুলাটো হৈছে p into delta v যদি প্রেসারে 0 হয় delta v ক্যালকুলেট কৰি লাভে নাই ওয়ার্ক ডান কি হ'ব ওয়ার্ক ডান হ'ব 0 তো ইয়াতে ওয়ার্ক ডান কি হ'ব ওয়ার্ক ডান হ'ব c অপশন 0 হ'ব কাৰণ ফ্রি এক্সপানশন বুলি কৈছে ফ্রি এক্সপানশন মানে প্রেসারে 0 হৈ গল তো ওয়ার্ক ডান তো 0 হ'ব ন yes molar heat capacity yes very good এনেকুৱা the specific heat at constant pressure is given by the expression constant pressure হক বা constant volume হক expression to কি হয় এটোৱে q is equal c delta t তাৰ পৰা c কি পাবা q divided by delta t কিন্তু at constant pressure হলে তাক আমি cp বুলি লিখো আৰু at constant volume হলে তাক আমি cv বুলি লিখো but equation to same হয় equation to হৈছে q divided by delta t ঠিক আছে হৈ গল দেন বম ক্যালোরিমিটার আমি কি ইউজ কৰো এটো মনতে ৰাখিবা বম ক্যালোরিমিটার আমি হিট জুখিবৰ কাৰণে ইউজ কৰো আৰু ইয়াতে কোনটো তোমাৰ কার্ভ বা কোনটো কনসেপ্ট ইয়াতে জড়িত হৈ থাকে আইসোকোৰিক প্ৰসেস জড়িত হৈ থাকে আইসোকোৰিক মানে কি এট কনস্ট্যান্ট ভলিউম এটো জাস্ট মনত ৰাখিলে হৈ গল যে বম ক্যালোরিমিটাৰত আমাৰ কি হয় আইসোকোৰিক প্ৰসেস জড়িত হৈ থাকে যত ভলিউম কনস্ট্যান্ট থাকে ঠিক আছে এটো জাস্ট মনত ৰাখিলে হল দেন সো ইফ এন এক্সোথার্মিক রিঅ্যাকশন occurs in a bomb calorimeter then the temperature of the water bath temperature of the water bath etu ki hobo increases hobo bomb calorimeter ki hoy swa bomb calorimeter the reaction occurs in a vessel and that is surrounded by the water bath mane bomb calorimeter eta reaction hoy aru tar sarupine tumar water thake ঠিক আছে এতিয়া swa jodi etu exothermic reaction hoy exothermic reaction mane ki exothermic mane tar pra temperature tu ki hobo temperature tu ভিতৰৰ পৰা ওলাই গৈ থাকিব হয়নে টেম্পারেচাৰ যদি এক্সোথার্মিক ৰিঅ্যাকশন হয় টেম্পারেচাৰ কি হ'ব ইনক্রিজ হ'ব এন্ড রাইজ হ'ব এন্ড ইফ ইট ইজ এন এন্ডোথার্মিক ৰিঅ্যাকশন টেম্পারেচাৰ ডিক্রিজ হ'ব তো ইয়াতে তোমাৰ কি গম পাব পাৰা যে টেম্পারেচাৰ ক্যান বি মেজাৰ্ড ইউজিং এ মানে আমি টেম্পারেচাৰ থার্মোমিটাৰ ইউজ কৰি পিনে কৰিব পাৰো ইউজ ইয়াতে তোমালোক হুদিছে এক্সোথার্মিক ৰিঅ্যাকশন তো এক্সোথার্মিক ৰিঅ্যাকশনত কি হ'ব টেম্পারেচাৰ ইয়াতে ইনক্রিজ হ'ব heat capacity of a bomb calorimeter is given by heat capacity আমি কেনেকে দিও যেহেতু bomb calorimeter টুত কি হ'ব constant volume ৰ ওপৰত কথা পাতে তো constant volume হ'ব মানে cv হ'ব not cp নহয় cv হ'ব মই আনসাৰটো কিয় কৈ আছো মানে এবোৰ বহুত সিম্পল হয় মই জানো তোমালোকৰ মনত ক্লিক কৰিছে তো কমেন্টস বিলাক চাই গৈ থাকিলে বহুত দেৰি হৈ যাব সেইকাৰণে মই তোমালোকক আনসাৰ কেটা পটপট কৈ গৈ আছো ঠিক আছে যাতে মনত থাকি যায় সো bomb calorimeter is used to determine এটো কোৱেশ্চন কি হ'ব molar heat capacity heat of combustion rate kinetics affinity কি হ'ব আনসাৰটো yes a very good oh sorry এটো a কৈছা না আগৰটো a কৈছা আগৰটো সগে a কৈছা মই এতিয়া হে পাইছো Okay, কি হ'ব heat of combustion হিটৰ ওপৰত যেতিয়া তোমালকে বম ক্যালোরিমিটার দেখিবা ডাইরেক্ট হিট মার্ক কৰিবা মানে হিট মানে তাপ জুখে তো কি হ'ব heat of combustion হক মততে হিট জুখিব যি কোনো মততে হিট ক্যাপাসিটি নহয় হিট জুখিব তো হিট কোড আছে বি অপশন টুত আছে তো হিট জুখিব তো heat of combustion হক বা যি কোনো মততে হিট জুখিব ঠিক আছে দেন সোয়া c is the specific heat capacity বুলি কলে আমি কি কৰিছো আমি পালো ন ইকুৱেশনটো specific heat capacity বুলি কোৱাৰ লগে লগে এটা কি আহি যাব ডাইৰেক্ট m এটা আহি যাব হয়নে আৰু molar specific heat বুলি কোৱাৰ লগে লগে mol আহি যাব মানে n আহি যাব হয়নে yes তো ইয়াতে কোনটো হ'ব তোমাৰ যদি heat capacity বুলি সোৱা বা specific heat capacity বুলি সোৱা তাত তোমালকক delta t ৰ ভ্যালু দিছে delta t ৰ ভ্যালু নহয় ডাইৰেক্ট তোমালকক heat q ৰ ভ্যালু কোনটো দিছে বা temperature difference where the heat আচ্ছা equation to দিছে ঠিক আছে mass of the substance আমি জানো যে ইয়াতে q is equal c divided by delta t আৰু ইয়াতে m হ'ব ঠিক আছে তো m ৰ ভ্যালু দিছে m ৰ ভ্যালু কি হ'ব q divided by c delta t এটো হ'ব pdf dim হ'ব তো m ৰ ভ্যালু দিছে মানে মাছৰ ভ্যালু দিছে তো মাছৰ ভ্যালু কি হ'ব সোৱা m সোৱা q is equal কি হয় q is equal কি হ'ব mc delta t sorry এটো হ'ব आंसर q is equal mc delta t তো m ৰ ভ্যালু দিছে কি হ'ব q divided by c delta t হ'ব q divided by c delta t easy হয় during the process of conversion of ice into water the specific heat capacity is given by মানে তোমাৰ আইসৰ পৰা water বনালে
hey process to specific heat capacity ki hoy etu answer to swa etu hobo infinite hoy to infinite hoy yat jodi ami reaction to jodi swa je heat capacity kiman hoy specific heat capacity q divided by c delta t hobo yate tumar etu hobo 0 aru 0 mane yate ami ki gom pam je yate specific heat capacity ki hobo infinite ঠিক আছে এটো তোমাৰ simple এটা direct question হয় hobo এটো infinite hobo what is the value of specific heat capacity in a adiabatic process of specific heat capacity value ki hoy adiabatic process sa adiabatic process of total energy 0 hoy এটো ইমান important নহয় বাৰু hobo de etu nalage etu important when 1 kg of water at 373 kelvin is converted into steam how much amount of heat energy is required direct tumi a value to apply koribo para etu ami l mane hoise latent heat etu actually physics to ase etu chemistry ahile malike yate question to dia thakibo latent heat capacity buli dia thakibo latent heat capacity to dia thakiba thik ase 2260 hoy hobo 2260 edu tumar dia thakiba exam ot tetia tumalke mass to dia thakile heat to calculate kori pariba mass to ate 1 kg dia ase aru tumar latent heat to dia thakiba edu ta into kori pine 2260 paba answer to thik ase to enekwa ke suppose 2 kg of water dile tetia tak tumar heat hudile tumi tar latent heat er logot just into kori diba yate latent heat to dia thakiba hobo then the total heat energy utilized for increasing the temperature by 4 degrees Kelvin in a 3 kg substance is 100 kilojoule what is the specific heat capacity of that substance specific heat capacity mane gom palu no specific heat capacity ki hoy c is equal q divided by m delta t hoy ne to yate q kiman dia ase q dia ase q heat temperature dia ase 4 heat etu dia ase 100 m dia ase 3 kg aru delta t dia ase 4 degree to etu jodi calculate kora c er value mane specific heat capacity value kiman baba 8.34 baba 8.34 ঠিক আছে easy hoy just malke ei equation to use koriba lage specific heat capacity is equal q divided by m delta t hobo বুজি পাইছা then the enthalpy internal energy during a process and change in volume are 500 units 400 units and 2 units what is the pressure that is exerted on the gas during its process pressure er kotha hudise yate simple tumalke kuntu equation use koribo lebo etu delta h is equal delta u plus p delta v yate tumalkok enthalpy change er value dia ase 500 internal energy value dia thakibo hetu dia jodi thake tar pasot tumalkok yate pressure value hudise aru delta v er value dia ase 2 to yar pra p er value tu labo pariba tumalke baki khini koro pariba main tumalkor hoise ei equation tu monot thakibo lagibo ei equation tu monot thakile এই equation to monot thakile hoy jabo ঠিক আছে then the standard state of substance is considered when a temperature is 298 Kelvin and the pressure is standard state etu jodi question hude je standard state mane ki standard state ot hoda mon rakhiba tumar temperature 298 Kelvin hoy aru pressure 1 bar hoy bohude etu 1 atm mark koriba moi janu standard state mane hoise jetia temperature 298 Kelvin hobo aru pressure 1 bar hobo ইয়াতকে তোমালকৰ টান নাই হা এবোৰ অলপমান মই বেছি টান দি দিছো যাতে বাই চান্স আহিলো তোমালকে ক্লিক মানে টিক কৰিব পাৰা কাৰণ আজি এবাৰ শুনি গৈছা ন হেতু হৈয়ে যাব হেতু এবিলাক মনত ৰাখিব লাগে ইমান বস্তু নহয় all the enthalpies of fusion are positive এটো মই শিকাইছো যে enthalpies of fusions are always positive আৰু enthalpies of combustion are always negative তো enthalpy of fusion কি হ'ব always positive হ'ব এটো true হয় ঠিক আছে আৰু enthalpy of combustion সদায় negative হয় তেনেকে সোৱা তোমাৰ এটো নালাগে ৰবা এটো নালাগে
So when a chemical reaction is reversed, the value of enthalpy is reversed in sign. Mane jetia eta chemical reaction or suppose eta chemical reaction or enthalpy suppose A plus B gives AB2 ঠিক আছে তার তোমার enthalpy আছে -200 যদি তাক আমি reverse কৰি দিও মানে আমি যদি এনেকুৱা কৰি দিও AB2 gives A plus B তেতিয়া তাৰ enthalpy to reverse হবনে নাই মানে তেতিয়া তাৰ enthalpy to 200 হবনে নাই হেতু সুধিছে yes হব যদি আমি chemical reaction to reverse কৰি দিও তেতিয়া তাৰ enthalpy to কি হৈ যায় reverse হৈ যায় হেতু সুধিছে ঠিক আছে হব then চোৱা consider the equation এই equation তো তোমাক কৈছে যে ইয়াতে যেটো 2 আছে সেই 2 টোৱে H2 or লগত যেটো 2 আছে সেই 2 টোৱে কি ৰিপ্ৰেজেন্ট কৰিছে H2 + O2 gives 2H2 সেই 2 টোৱে কি ৰিপ্ৰেজেন্ট কৰিছে আমি জানো 2 যেটো কোফিশিয়েন্ট আছে হি কি ৰিপ্ৰেজেন্ট কৰে number of moles হয়নে number of moles represent কৰে তো number of moles represent কৰিব H2 ৰ লগত যেটো 2 আছে অক্সিজেনৰ লগত যেটো 1 আছে হে কোফিশিয়েন্ট কেটা number of mole represent কৰে এনেকুৱা simple question সুধিব পাৰে simple question so what is the unit of standard enthalpy of fusion na lage etu enthalpy of fusion then so which of the following is not an application of Hess's law mane Hess's law ki koy so Hess's law hore mon rakhiba Hess's law amak heat of formation heat of transition ba heat of hydration ebilakor uprot kotha koy kintu amak gives free energy uprot kotha nokoy yate koise je not an application of Hess's law gives determination of this free energy is not an application of Hess's law then etu sa delta HR is equal summation of delta HF products minus summation of delta HF reactant hobo etu tumak শুদ্ধ সুধিছে obviously শুদ্ধ কাৰণ heat of fusion হয় না heat of formation কি হয় productor and মানে তোমার enthalpy of formation কি হয় enthalpy of product minus enthalpy of reactant true হয় true আমি বেলেগ enthalpy পাইছিলো হয়নে enthalpy of formation পাইছিলো enthalpy of neutralization পাইছিলো enthalpy of combustion পাইছিলো enthalpy of fusion পাইছিলো বহুত বেলেগ ধৰণৰ enthalpy পাইছিলো enthalpy of combustion is always negative yes always negative then so এনেকুৱা ধৰণৰ question মালকক মই PYQ ত কৰাইছো PYQ question bankত ভাৰকে আছে এনেকুৱা ধৰণৰ question বহুত important যে calculate the heat of combustion of ethane in the reaction এটা reaction দিয়া আছে তাত তোমালকক ইথেনৰ মানে হিট তোমাৰ হেতু সুধিব heat of combustion সুধিব বাকি বিলাকৰ দিয়া থাকিব suppose তোমালকক কাৰ্বন ডাই অক্সাইডৰ হিট দিয়া থাকিব ওৱাটাৰৰ হিট দিয়া থাকিব তেতিয়া কেনেকৈ কৰিবা তেতিয়া তোমালকে গুটে কেটাকে এই ৰিঅ্যাকশন তো ইউজ কৰিলে হল যে summation of heat of enthalpy of formation and summation of enthalpy of reactant enthalpy মানে productor enthalpy কেটা যোগ কৰি পিনে reactant to minus কৰিলে হৈ গল ইয়াতে productor enthalpy সোৱা productor সাইডত কি আছে 2 into carbon dioxide তো carbon dioxide ৰ enthalpy কিমান দিয়া আছে -84. হয় -393.5 দিয়া আছে তো 2 into -395 তেনেকা হ'ব আৰু 3 into waterৰ enthalpy বুজি পাইছা নে বহুত সিম্পল হয় এটো বহুত সিম্পল ইয়াতে সোৱা ইয়াতে আমি কি কৰিব লাগিব ইয়াতে সোৱা এটো reactantor productor পৰা reactantor খিনি minus কৰিব লাগিব productor পৰা reactantor খিনি minus কৰিব productত কি আছে carbon dioxide আছে হয়নে carbon dioxide আৰু কি আছে water আছে তো carbon dioxide কেটা আছে 2 mol আছে এটাৰ কাৰণে তোমাক হিট টু দিয়া থাকিব দুটাৰ কাৰণে কি হ'ব ইনটু কৰিলা তেনেকে waterৰ দিয়া আছে এটো তিনিটাৰ কাৰণে কি হ'ব তাৰ পিছত তুমি minus কৰিবা reactant কি দিয়া আছে ইথেনৰ কিমান দিয়া আছে 0 দিয়া আছে তো আৰু 2 moles তেনেকে কৰি পিনে তুমি productor enthalpy to পাই যাম আৰু কেটামান আছে ৰবালি যা সোৱা ইয়াতে তোক বহুত সৰু questions বিলাকো মই দি দিছো যাতে এবাৰ ৰিভাইজ কৰা হৈ যায় বহুত সৰু questions দি দিছো কিছুমান the enthalpy of এটো নালাগে enthalpy of atomization মানে কি সুধিছে enthalpy of atomization মানে কি যে যেতিয়া enthalpy of atomization or মই এটো ৰিভাইজ কৰাই দিছো enthalpy of atomization মানে কি আছিল enthalpy of atomization মানে কি আছিল যে যেতিয়া তোমাৰ যিকোনো এটা মলিকিউল তাৰ atoms বিলাকলে ভাগ হৈ যায় তাকে আমি কি বুলি কওঁ enthalpy of atomization বুলি কওঁ এটো যদি অপচনত সুধে যে enthalpy of atomization মানে কি তেতিয়া পাৰিবা
Then so in case of decomposition of hydrogen molecule into two hydrogen atoms, the enthalpy of atomization is same as enthalpy of atomization ok ami aru ki boli kobo paru bond dissociation enthalpy boli kobo paru karon bond tu bhangi gol no water or bond tu bhangi joa karone water or bond tu hydrogen or oxygen le bhangi gol to tak ami ki boli kobo paru bond dissociation enthalpy boli kobo paru Then তোমালকৰ PY কো দেখিছা এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব এনেকুৱা ধৰণৰ কোৱেশ্চনত তোমালকৰ কি কৰিব কাৰ্বন কাৰ্বন বন্ডৰ মাজত এটা এনাৰ্জি দিয়া থাকিব ডিসোসিয়েশন এনাৰ্জি হাইড্ৰোজেন হাইড্ৰোজেনৰ মাজত দিয়া থাকিব আৰু কাৰ্বন হাইড্ৰোজেনৰ মাজত দিয়া থাকিব তাৰ কাৰণে কি কৰিব লাগিব এই যেটো তোমাৰ আছে ন ৰিঅ্যাকশনটো এই ৰিঅ্যাকশনটো তোমালকে বাছি উলিয়াব লাগিব যে কাৰ্বন হাইড্ৰোজেন বন্ড কেডাল আছে কাৰ্বন কাৰ্বন বন্ড কেডাল আছে আৰু হাইড্ৰোজেন হাইড্ৰোজেন বন্ড কেডাল আছে আৰু তাৰ পৰা আনসাৰটো আৰামছে কৰিব পাৰিবা সো ইয়াতে তোমালকে যেতিয়া এটো কৰা তেতিয়া প্ৰডাক্টৰ আৰু প্ৰডাক্টৰ পৰা ৰিঅ্যাকটেন্টটো মাইনাস কৰি দিবা প্ৰডাক্টৰ খিনি ফাৰ্স্ট ক্যালকুলেট কৰি লবা ৰিঅ্যাকটেন্টৰ খিনি মাইনাস কৰি দিবা ঠিক আছে মানে কেডাল বন্ডস আছে সেই বন্ডস কেডাল মাইনাস কৰি দিলে হৈ গল ইয়াতে বন্ড ডিসোসিয়েশন এনাৰ্জি এটো কোৱেশ্চন আহে এই কোৱেশ্চনটো তোমালকৰ এমসিকিউ নহয় এটো ডাইৰেক্ট কোৱেশ্চন আহে ঠিক আছে So a decomposition of sodium chloride into a sodium ion and chloride ion releases energy. What is the energy called? কি বুলি কম ইতাক কি বুলি ক সদাই যেতিয়া আয়নছৰ এনাৰ্জি মানে যেতিয়া তোমাৰ সোডিয়াম ক্লোৰাইড বুলি ক সোডিয়াম ক্লোৰাইডে কি হলে ডিসোসিয়েট কৰিব সোডিয়াম প্লাস আৰু Cl মাইনাস হলে আৰু তাক আমি কি বুলি ক লেটিস এনাৰ্জি বা লেটিস এনথালপি মানে তুমি বন্ডিংটো পাইছো লেটিস এনথালপি বুলি ক Which of the following cycle allows Hess to analyze reaction energies? Analyze reaction energies. Reaction or energy analyze koribo karone ami yare kuntu cycle use koru. Carbon cycle, Born-Haber cycle, nitrogen cycle, chemical cycle. Kuntu use koru. Born-Haber cycle. ঠিক আছে এটো ডাইরেক্ট মনত ৰাখিব লাগিব এটো একো নকা হে নাই reaction or energy karone ami Born-Haber cycle use koru. Then so enthalpy of solution can either be positive or solution or enthalpy positive hobo pare aru ki hobo pare negative ne does not exist zero ne infinity and solution etar enthalpy hoyto positive hobo pare ba hoyto negative hobo pare hetu depend koribo tumar hey substance tur uporot kiman khini dissolve hoise hobo ba tumar exothermic aru endothermic processor upor depend koribo Then so the enthalpy of dilution of a solution is this on the original concentration of the solution. Eto nalage. Eto তোমালোকক মই শিকাইছিলো ন যে spontaneous process আৰু non spontaneous process which of the following is not a spontaneous process ইয়াৰে spontaneous process কোনটো নহয় sugar dissolves in water melting of iron rusting of iron evaporation of water ইয়াৰে কোনটো spontaneous process নহয় কি হ'ব answer কোনটো হ'ব কোৱাচোন এটো সবে কোৱাচোন এবাৰ spontaneous process এৰে কোনটো নহয় sugar dissolves in water melting of iron rusting of iron evaporation of C বুলি কৈছে কি হ'ব Yes, melting of iron ha melting of iron to spontaneous process etu নহয় melting of iron ঠিক আছে বাকি sugar dissolves in water rusting of iron evaporation of water ebur সব তোমার কি হবো ebur spontaneous process হবো ঠিক আছে then so spontaneous reactions that occur are mostly dash in nature endothermic spontaneous হয় exothermic হয় নে কোত হয় spontaneous reaction mainly কোত হয় ebur সব মানকক নোটছত মই লিখাইছো সব নোটছত আছে এইবোৰ সব খিনি মই নোটছত কৰাইছো কোৱা spontaneous process কেতিয়া হয় মই বাৰু নোটছ খিনি এটা চেপ্টাৰ ৰিভাইজ কৰিলো বাকি খিনি কি হ'ব Okay, B. Yes, exothermic mainly spontaneous হয় না exothermic কি হয় mainly reaction বিলাক spontaneous হয় very good then entropy increases for a spontaneous reaction হসা নে মিছা
spontaneous reaction at entropy increase hoy ne decrease hoy ki hobo ma'am ebar zubinda boli koi dio hebur ki choli ase yes entropy mane ki delta s hane delta s spontaneous reaction at ki hobo swa explanation to ate dia ase a process is spontaneous if and only if the entropy of universe increases hobo mane jetia tumar greater than 0 hoy tetia he spontaneous reaction hoy jodi entropy to greater than 0 hoy to tumar ki hobo hetu true hobo entropy isn't dash property mo koise entropy gives free energy enthalpy ebur sob ki property hoy ebur hoise extensive property then which of the following relation is true between the gives free energy enthalpy and temperature and entropy bahut important etu kuntu hoba answer to a to a swa delta g is equal etu tumar bahut important reaction yak ami gives helms ami reactions boli ko ঠিক আছে এটো বহুত ইম্পর্টেন্ট g is equal h dot ts h.ts so a reaction is spontaneous if gives free energy is কি হব সদায় মন ৰাখিবা delta g কি হ'ব লাগিব reaction এটা spontaneous হ'ব কাৰণে delta g negative হ'ব লাগিব negative মানে কি less than 0 delta s গম পালা greater than 0 হ'ব লাগিব delta g কি হ'ব লাগিব less than 0 হ'ব লাগিব হ'ব তেতিয়া reaction to spontaneous হয় if the enthalpy is positive and entropy is negative what do you understand about the gives free energy ইয়াতে তোমালকে ইকুৱেশ্যনটো এপ্লাই কৰি দিয়া ইকুৱেশ্যনটো আমি কি পাইছিলো g is equal ইকুৱেশ্যনটো আমি কি পাইছিলো g is equal h minus ts g is equal h minus ts হয়নে তোমালক খুদিছে g ৰ ভ্যালুটো কি হ'ব যদি enthalpy মানে h পজিটিভ হয় আৰু entropy মানে s নেগেটিভ হয় কি হ'ব ভ্যালুটো সো h টো পজিটিভ মানে h টো ডাঙৰ হ'ব তাৰপিছত t yes হেতু কাৰ ওপৰত ডিপেন্ড কৰিব হেতু ডিপেন্ড কৰিব টেম্পাৰেচাৰৰ ওপৰত কাৰণ টেম্পাৰেচাৰটো যদি বহুত ডাঙৰ হৈ যায় তেতিয়া টেম্পাৰেচাৰ আৰু s ৰ যেটো ইনটু টু মানে সো টেম্পাৰেচাৰটো যদি বহুত ডাঙৰ হৈ যায় t আৰু s ৰ ভ্যালুটো ডাঙৰ হৈ যাব হয়নে তেতিয়া h - ts কৰিলে ওভাৰঅল সাইনটো নেগেটিভ আহিব হয়নে আৰু টেম্পাৰেচাৰ যদি সৰু হয় তেতিয়া h - ts কৰিলে h ৰ ভ্যালুটো ডাঙৰ হ'ব তো h মানে ওভাৰঅল ৰিঅ্যাকচনটোত পজিটিভ আহিব তো ওভাৰঅল ৰিঅ্যাকচনটোত পজিটিভ আহিব নে নেগেটিভ আহিব হেতু কাৰ ওপৰত ডিপেন্ড কৰিব t ৰ ওপৰত ডিপেন্ড কৰিব টেম্পাৰেচাৰৰ ওপৰত ডিপেন্ড কৰিব তো টেম্পাৰেচাৰটোৰ ওপৰত ডিপেন্ড কৰে হেকাৰণে আমি কি বুলি কব পাৰো যে টেম্পাৰেচাৰটো যদি কম হয় তেতিয়া হেতু তোমাৰ হেতু পজিটিভ হ'ব ঠিক আছে the entropy of the universe is always increasing এটু কোনটো ল অফ থাৰ্মোডাইনামিক্স এ কয় ফাৰ্স্ট ল হবনে সেকেন্ড ল হবনে থাৰ্ড ল হবনে কি so the entropy okay first law তোমার first law of thermo okay etu তোমার second law of thermodynamics ha second law etu c hoba answer to etu c hoba c is the correct answer second law of thermodynamics second law of thermodynamics ঠিক আছে the law of third law of thermodynamics is only applicable for perfectly crystalline substance true or false etu na lage third law to na lage no hobo egeta hoy gol হা এনেকুৱা ধৰণৰ কোৱেশ্চন সুধিব যে তোমালোকক এটা ৰিঅ্যাকচন দিয়া থাকিব হেতু স্পন্টেনিয়াস হয় নে নন স্পন্টেনিয়াস হয় সুধিব সোৱা ৰিঅ্যাকচনটো দিয়া আছে ইয়াতে দেখিছানে ডেল্টা h ৰ ভ্যালু দিয়া আছে ডেল্টা s ৰ ভ্যালু দিয়া আছে তাৰ কাৰণে তোমালোকে কি কৰিব লাগিব তাৰ কাৰণে কি কৰিব লাগিব সোৱা ইয়াতে ডেল্টা g ৰ ভ্যালুটো তোমালোকে উলাব লাগিব ডেল্টা g ৰ ভ্যালুটো কেনেকৈ উলাবা ডেল্টা h - t ডেল্টা s তাৰ ডেল্টা h ৰ ভ্যালু দিয়া আছে তাৰ পাছত তোমালোকক delta s or value দিয়া আছে আৰু টেম্পাৰেচাৰ ভ্যালু দিয়া আছে হেকিটা ক্যালকুলেট কৰি পিনে যদি delta g ৰ ভ্যালুটো উলৱা যদি নেগেটিভত পোৱা স্পন্টেনিয়াস হ'ব আৰু যদি নেগেটিভত নোপোৱা মানে পজিটিভত পোৱা তেতিয়া তোমাৰ নন স্পন্টেনিয়াস হ'ব সিম্পল ডাইৰেক্ট মই ফৰ্মুলা তোমালোকক কৈ দিছো যে কেনেকুৱা ধৰণে আহিব ঠিক আছে
হৈ গল So, এইটো ইকুৱেশ্যনো লিখাইছিলো ন ডেল্টা জি ইজ ইকুৱেল -2.303 RT log k ইয়াতে তোমালোকক সুধিছে k মানে কি ইয়াতে k মানে হৈছে ইকুইলিব্ৰিয়াম কনষ্টেন্ট k মানে কি ইকুইলিব্ৰিয়াম কনষ্টেন্ট এটো জানা হ'ব দেন লাষ্ট কোৱেশ্চন এইটো যে হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন গিভছ ফ্ৰী এনাৰ্জি এণ্ড EMF অফ দ্য সেল কোনটো হ'ব आंसर কোনটো হ'ব कौन सा होगा ये लिखा है मैंने देखो इसका आंसर होगा ए ठीक है डेल्टा जिजिकल -NEF सेल हो गल এইকেইটা আহিব ইয়াতকে তোমাৰ বেলেগ নাহে একো যিকেইটা আহিব ধৰা ডেসক্ৰিপটিভ কোৱেশ্চনৰ পৰা এনেকুৱা ধৰণৰে আহিব এইকেইটা আছিল ঠিক আছে এইকেইটা আছিল হৈ গল এইকেইটাই দেন তোমাৰ ইকুইলিব্ৰিয়ামৰ কোৱেশ্চন কেইটামান আছে ইকুইলিব্ৰিয়ামৰ কোৱেশ্চন কেইটাও বহুত ইজি হয় ইকুইলিব্ৰিয়ামৰ তোমাৰ MCQ কোৱেশ্চনো বহুত ইজি কোৱেশ্চনছ আহিব কেনেকুৱা ধৰণৰ আহিব মই কৈ আছো চোৱা ফাৰ্স্ট কোৱেশ্চনটো আছে ইফ both the forward and reverse reaction rates are equal in the equilibrium it is said to be কি যদি ৰিভাৰ্স ৰিঅ্যাকচনৰ ৰেটটো আৰু ফৰৱাৰ্ড ৰিঅ্যাকচনৰ ৰেটটো সেম হয় তেনেকুৱা ধৰণৰ ইকুইলিব্ৰিয়ামক আমি কি বুলি কওঁ কোৱেশ্চন এটো আনসাৰটো ইকুইলিব্ৰিয়ামৰ মেইনলি তোমাৰ কেমিক্যাল ইকুইলিব্ৰিয়ামৰ কোৱেশ্চন আহিব আয়নিকৰ ইমান নাহে আৰু কেমিক্যালৰো যেটো মাস ল অফ মাস একচন একেটাৰ পৰা আহিব क्या होगा आंसर अभी तुम लोग इग्नोर कर रहे हो ना जब एग्जाम में यही क्वेश्चन आएगा तब तुम लोग पछताओगे मतलब बोलोगे क्यों नहीं देखा था हम लोगों ने अब देख लो मैं पूरा बासी बासी इंपॉर्टेंट क्वेश्चंस केटा आनिसो यात के तान नाहे ঠিক আছে আৰু যিকেটা এক্সট্ৰা কোৱেশ্চনছ যিকেটা মই কৰাম হেকেটা MCQ কে আহিব পাৰে বাট ধৰা হেকেটা কোৱেশ্চন ডেসক্ৰিপটিভ কে আহিব পাৰে হেটা জাস্ট জানিলে হৈ গল ভেৰি গুড কি হ'ব আনসাৰটো A ডাইনামিক ইকুইলিব্ৰিয়াম হয়নে ডাইনামিক ইকুইলিব্ৰিয়াম মানে কি যে যেতিয়া ফৰৱাৰ্ড ৰিঅ্যাকচনৰ ৰেটটো ৰিভাৰ্সৰ লগত সেম হয় দেন ফিজিক্যাল ইকুইলিব্ৰিয়াম ইজ দ্য সেম এজ দ্য কেমিক্যাল ইকুইলিব্ৰিয়াম হয়নে ট্ৰু নে ফলছ So, physical equilibrium chemical equilibriumৰ হৈতে same নহয় physical equilibrium বেলেগ আৰু chemical equilibrium বেলেগ physical equilibrium মানে কি যেনেকে melting of ice হওক বা তোমাৰ evaporation of water এইবোৰ physical equilibriumত আহে chemical equilibriumত chemical reaction involve হয় তো এটো false হ'ব হয়নে yes false very good Which of the following characteristics of chemical equilibrium is true? Chemical equilibrium is dynamic in nature. Equilibrium cannot be altered from either side. Equilibrium cannot be obtained in a closed container. Equilibrium state is affected by the pressure of a catalyst. यारे कुंतु true है. इसका कौन सा option correct होगा? Equilibrium is a dynamic in nature. Equilibrium cannot be attained from either side. Equilibrium cannot be obtained in a closed container. कौन सा होगा? Very good. June june A koisa very good. Equilibrium is dynamic in nature. Baki equilibrium cannot be attained from either side বুলি আছে মানে কে কৈছে যে equilibrium আমি forwardৰ পৰা হে attain কৰিব পাৰো backwardৰ পৰা নোৱাৰো হেতু কোৱা আছে কিন্তু নহয় আমি equilibrium দুটা সাইডৰ পৰা attain কৰিব পাৰো third আছে equilibrium cannot be obtained in a closed container নহয় closed container তেটো equilibrium attain হয় তো equilibrium আমি closed container attain কৰিব পাৰো and equilibrium state is affected by the presence of the catalyst নহয় catalystৰ এড কৰিলে ৰিঅ্যাকচনটো ৰেটটো হে বাঢ়িব কিন্তু ইকুইলিব্ৰিয়ামটো সেম ষ্টেজতে আমি পাম হেতু আমি পাইছো ন ফ্যাক্টৰস এফেক্টিং ইকুইলিব্ৰিয়ামত যে ক্যাটালিস্ট এড কৰিলে কেতিয়াও ইকুইলিব্ৰিয়ামটোৰ ষ্টেটটো তোমাৰ এফেক্ট নহয় হেতুৱে দেন which of the following is an example of solid liquid equilibrium solid liquid equilibriumৰ example কোনটো হ'ব water and steam water and ice the point where ammonia is sublimized then তোমাৰ boiling point of water
कौन सा होगा देखो इसका होगा बी वाटर एंड आइस कारण আমাক ইয়াতে কি কৈছে সলিড আৰু লিকুইড মানে ইয়াতে আইস টু সলিডত আহিব আৰু ওয়াটাৰ টু লিকুইডত আহিব হয়নে তো ওয়াটাৰ এন্ড আইস হয় না নাই হেতু সলিড লিকুইড yes b is the correct answer amount of gas that is dissolved in a solvent depends on the pressure of the solvent so তোমাক কৈছে যে আমি এটা সলভেন্টত সাপোজ পানীত আমি যেনেকৈ আমাৰ বটল বিলাকত থাকে ন ড্ৰিংকিং বটল বিলাকত কোকোকোলা চকোলা দিবলা যে কাৰ্বন ডাই অক্সাইড ডিজলভ হৈ থাকে তোমাক কৈছে যে কাৰ্বন ডাই অক্সাইড যে ডিজলভ হৈছে গ্যাসটো যে ডিজলভ হৈছে কিমানখিনি ডিজলভ হ'ব হেতু সলভেন্টৰ প্ৰেসাৰৰ ওপৰত ডিপেন্ড কৰিব ট্ৰু নে ফলস ইকুইলিব্ৰিয়াম বেছি টান বুলি ক'ব লাগিব হৰ্ষা So, etu true. Okay, true. Etu kami Henry's law বুলি কও, etu true হয়. Solventor pressure ওপৰত depend কৰে gas কিমান dissolve হ'ব. ঠিক আছে, etu মই তোমালোকক এনেকুৱা true and false কিয় দিছো কাৰণ এই statement বিলাক examত আহিব. Statement বিলাক আহিলে তোমালোকে তেতিয়া পাৰি যাবা. Equilibrium constantor ওপৰত কেইটামান statement দিয়া আছে, okay? It has a definite value for every chemical reaction at a particular temperature. It is independent of initial concentration of the reactant. It is dependent on the presence of a catalyst. If K is the equilibrium constant for a backward reaction, then the forward reaction's equilibrium constant is 1 by K. C, D, okay. So, ইয়াৰ অপশনটো হ'ব তোমাৰ C, okay? মানে ইকুইলিব্ৰিয়াম কনষ্টেন্টৰ ওপৰত কেইটামান স্টেটমেন্ট দিয়া আছে তাৰ ফলসটো সুধিছে প্ৰথমটো ট্ৰু হয় যে ইকুইলিব্ৰিয়াম কনষ্টেন্টৰ প্ৰত্যেকটো ৰিঅ্যাকচনৰ কাৰণে এটা ডিফাইনেড এটা পাৰ্টিকুলাৰ ভ্যালু থাকে এটো সঁচা সেকেন্ডটো ইট ইজ ইন্ডিপেন্ডেন্ট অফ ইনিশিয়াল কনসেন্ট্ৰেশন অফ দা ৰিঅ্যাক্টেন্ট এটো সঁচা মিছা কোনটো যে it is dependent on the presence of a catalyst মানে catalystor ওপৰত ডিপেন্ড কৰিব কিন্তু নহয় আমি অলৰেডি পালো ন catalystor ওপৰত ইকুইলিব্ৰিয়ামৰ একো এফেক্ট নপৰে জাস্ট ৰেটটো হে ফাস্ট হৈ যায় catalyst থাকিলে তো হেতু তোমাৰ ফলস হয় বাকি তোমাৰ fourth option to correct হয় if K is the equilibrium constant for a backward reaction then forward reaction or কাৰণে equilibrium constant to 1 by K হয় ঠিক আছে so what will happen if the rate of evaporation is equal to the rate of condensation in the water rate of evaporation যেতিয়া rate of condensation or equal হয় তেতিয়া আমি কি পাও equilibrium পাও এটো অলৰেডি নোটছত মই পঢ়াইছো হয়নে এটো কোনটো ইকুইলিব্ৰিয়াম আহিব ইভাপোৰেশন মানে কি আৰু কনডেনসেশন মানে কি ইভাপোৰেশন মানে কি যে ভাপ হোৱা তো লিকুইডে ভাপ হ'ব আৰু কনডেনসেশন মানে কি ভাপৰ পৰা লিকুইড হোৱা তো গমে পালা কোনটো হ'ব B is the correct answer মানে সলিড তোমাৰ কি লিকুইড ভেপাৰ কাৰণ লিকুইডৰ পৰা ভেপাৰ হোৱাটো ইভাপোৰেশন ক আৰু ভেপাৰৰ পৰা লিকুইড হোৱাটো কনডেনসেশন ক তো লিকুইড ভেপাৰ ইভাপোৰেশন ইমান সিম্পল The equilibrium in a chemical reaction is represented by the kuntu symbol or represent koru obviously 3 number to jana C is the correct answer hane then so select the correct equilibrium involving physical equilibrium or logot kuntu involve ase it is possible only in a closed system at a given temperature both forward and backward does not occur at the same rate there is a dynamic but an unstable condition measurable properties of the system do not remain constant কোনটো হ'ব সোৱা ফিজিক্যাল ইকুইলিব্ৰিয়াম যেতিয়াই তোমাক যেতিয়াই ফিজিক্যাল ইকুইলিব্ৰিয়ামৰ কথা আহিব সদায় মনত ৰাখিবা ফিজিক্যাল ইকুইলিব্ৰিয়াম অনলি ক্লোজড সিস্টেমতহে পসিবল হয় বাকি সব বাদ দিয়া ফিজিক্যাল ইকুইলিব্ৰিয়াম অনলি ক্লোজ সিস্টেমত পসিবল হয় তো ফার্স্ট অপশন ইজ কারেক্ট যে ফিজিক্যাল ইকুইলিব্ৰিয়াম হ'ব কাৰণে আমাক এটা ক্লোজ সিস্টেম লাগিব আৰু এটা নিৰ্দিষ্ট টেম্পাৰেচাৰ লাগিব বাকি ফৰৱাৰ্ড ব্যাকৱাৰ্ড এবোৰ সব কেমিক্যালত আহে ফিজিক্যাল বুলি কোৱাৰ লগে লগে ডাইৰেক্ট আমাক ক্লোজ সিস্টেমৰ কথাটো আহিব ঠিক আছে Then so when solid sugar dissolves in a solution this equilibrium is attained kuntu ami equilibrium pam yate so solid sugar aru solution at add hoise mane liquid at add hoise to kuntu hobo obviously solid aru liquid equilibrium
simple then তোমাক সোয়া এখন কার্ভ খন হুদিছে আৰু এই কার্ভৰ ওপৰত কেটামান কোৱেশ্চন হুদিছে যে এই কার্ভ খন যদি তুমি সোয়া যে কনসেন্ট্রেশন অফ ৰিয়েক্ট ইয়াতে তোমাক কৈছে যে এই যে ডটেড যেটো লাইন হে ডটেড লাইনটো কি ৰিপ্ৰেজেন্ট কৰিছে ডটেড লাইনটো কনসেন্ট্রেশন অফ ৰিয়েক্টেন্ট ৰিপ্ৰেজেন্ট কৰিছে তাৰপাছত তোমাৰ কনসেন্ট্রেশন অফ প্ৰডাক্ট ৰিপ্ৰেজেন্ট কৰিছে নে কি ৰিপ্ৰেজেন্ট কৰিছে obviously আমি জানো যে ৰিয়েকচন এতিয়া যেতিয়া প্ৰসিড হ'ব ৰিয়েক্টেন্টৰ পৰিমাণটো কমি কমি গৈ থাকে আৰু প্ৰডাক্টৰ পৰিমাণটো বাঢ়ি বাঢ়ি গৈ থাকে হয়নে প্ৰডাক্টৰ পৰিমাণ ইনিশিয়ালি 0 আছিল কিন্তু লাহে লাহে প্ৰডাক্টৰ পৰিমাণটো বাঢ়ি যাব আৰু ৰিয়েকচনটোৰ ৰিয়েক্টেন্টৰ পৰিমাণটো কি হ'ব তোমাৰ কমি কমি গৈ থাকিব হয়নে তো आंसर কোনটো হ'ব ডটেড লাইনটো কি ৰিপ্ৰেজেন্ট কৰিব yes very good concentration of তোমাৰ reactant কি হ'ব ইয়াতে কমি কমি গৈ থাকিব হয়নে প্ৰডাক্টৰ কনসেন্ট্ৰেশনটো বাঢ়ি তো ডটেড লাইনে তোমাৰ reactantৰ কনসেন্ট্ৰেশন ৰিপ্ৰেজেন্ট কৰিব synthesis of ammonia occurs through which process ammonia যেতিয়া আহিব সদায় আমি কি মন ৰাখিব লাগিব Haber's process সদায় মন ৰাখিব লাগিব Haber's process সদায় Haber's process A2 equilibrium can be attained only from one side হসানে মিছা দুটা সাইডৰ পৰা আমি অ্যাটেইন কৰিব পাৰো এটা সাইডৰ পৰা নহয় তো ফলস ইমাত্ৰ কৈছিলো at dynamic equilibrium the concentration of both the reactant and product are কি equal first question to আজিবে পালো dynamic equilibrium মানে যেতিয়া rate of forward reaction is equal to the rate of backward reaction হয় তো A is the correct answer and so in which of the following conditions do you think the rates of both forward and backward reactions are the same কেতিয়া equilibriumত হয়নে নাই তো D equilibriumত সদায় rate of forward reaction আৰু rate of backward reaction same হয় বাকি বিলাক তো অপশন তো একদম unstable equilibrium not in equilibrium বিলাক তো incorrect হয় দেখাতে গম পায় what is the reverse reaction of S of water এটো না লাগে ৰবা dynamic equilibrium mainly concerns about spontaneous reaction non spontaneous reaction reversible reaction নে irreversible reaction কোৱাচোন এটো কোনে কব পাৰিবা dynamic equilibrium কোনটো factor mainly থাকে কোনটো reaction mainly থাকে spontaneous নে non spontaneous নে reversible নে irreversible কোনটো reaction mainly থাকে dynamic equilibrium okay এই কৈছা ঠিক আছে dynamic equilibrium মন ৰাখিবা irreversible reaction থাকে কি reaction থাকে mainly concerns about irreversible মানে dynamic equilibrium মানে কি dynamic equilibrium মানে তোমাৰ প্ৰডাক্টৰ কনসেন্ট্ৰেশনটো কনস্ট্যান্ট থাকিব মানে ৰিয়েক্টেন্টৰ যিমানখিনি গৈছে প্ৰডাক্টৰ যিমানখিনি বনিছে সেম থাকিব বাট কি হয় ইয়াৰ পৰা যদি 50 গৈছে ইয়াৰ পৰা আকৌ 50 আহিব ডাইনামিকত থাকে তো কনসেন্ট্ৰেশন খিনি সেম থাকে কনসেন্ট্ৰেশন খিনি কনস্ট্যান্ট থাকে হেতুৱে ডাইনামিক ইকুইলিব্ৰিয়াম বুজি পাইছা equilibrium of a reaction depends on the concentration of the reactant eto hosane misa reactantor concentration or uporat equilibrium depend kore ne nokore ami paisu no factors affecting equilibrium concentration to asene nasila tat obviously asile hoine to tumar equilibrium or concentration upor depend kore a reaction is given by so a plus bb gives c plus dd how do you represent the equilibrium constant ami ki korim আমি উপৰত প্ৰডাক্টৰ কনসেন্ট্ৰেশন লিখিম উপৰত আমি প্ৰডাক্টৰ কনসেন্ট্ৰেশন লিখিম তলত আমি ৰিয়েক্টেন্টৰ কনসেন্ট্ৰেশন লিখিম হয়নে উপৰত আমি কি লিখিম c d d তলত কি লিখিম a b b এনেকুৱা simple question আহিব সো law of mass action so the value of equilibrium constant for different chemical reactions at a particular temperature is মানে temperature এটাই আছে কিন্তু reaction বেলেগ আছে ঠিক আছে ৰিয়েকচন বেলেগ আছে যেটো তোমাৰ ইকুইলিব্ৰিয়াম কনস্ট্যান্ট আছে হেতু কনস্ট্যান্ট থাকিব বেলেগ থাকিব সেম থাকিব না আমি কব নোৱাৰো কি হ'ব আনসাৰটো কি হ'ব
সো ইয়াতে তোমাৰ আনসাৰটো হ'ব ইউনিক কাৰণ বেলেগ বেলেগ কেমিক্যাল ৰিঅ্যাকশনৰ কাৰণে সদায় ইকুইলিব্ৰিয়াম কনস্ট্যান্ট কি হ'ব বেলেগ বেলেগে হ'ব টেম্পারেচাৰ সেম থাকক বেলেগ থাকক তাৰ ওপৰত ডিপেন্ড নকৰে ন কেমিক্যাল ৰিঅ্যাকশনটো বেলেগ তো অবভিয়াসলি ইকুইলিব্ৰিয়াম কনস্ট্যান্টটো কি হ'ব সেই ৰিঅ্যাকশনটোৰ কাৰণে ইউনিক হ'ব বেলেগ হ'ব সিম্পল So, what does it indicate having a higher equilibrium constant? Jodi equilibrium constant besi hoy, equilibrium constant or value to jodi besi hoy, he ki indicate kore. Reaction occurs faster, rate of forward reaction is faster, both the backward and forward reaction is equal, and reaction may be slower than usual. Your answer to. क्या होगा देखो ए रिएक्शन অকাर्स ফাস্টার যেতিয়াই তোমাৰ ইকুইলিব্ৰিয়াম কনস্ট্যান্টৰ ভ্যালুটো বেছি থাকে তাৰ মানে আমি এটোই গম পাও ৰিএকশনটো বহুত জলদি ইকুইলিব্ৰিয়াম পাইছে বহুত মানে ফাস্ট কে হৈছে সিম্পল হয় এটো তোমালোকৰ কোৱেশ্চন বেংকটো আছে If the initial concentrations of reactant in a reaction increases, then the equilibrium constant. মানে আমি যদি reactantor concentration increase কৰো তেতিয়া equilibrium constantor ওপৰত কি প্ৰভাৱ পৰিব increase হ'ব decrease হ'ব remains constant may increase or decrease क्या होगा आंसर देखो यार बहुत सीधा आंसर जे तुम्हार रिमेन्स कांस्टेंट कारण তুমি কনসেন্ট্রেশন তো বঢ়াই দিলেও হি কনসেন্ট্রেশন তো কি হ'ব লে চেটেৰিয়েলছ প্ৰিন্সিপাল আমি পাইছিলো লে চেটেৰিয়েলছ প্ৰিন্সিপাল মতে কি আছিল যে যদি আমি কনসেন্ট্রেশন তো বঢ়াই দিও ৰিঅ্যাকশন তো হয়তো ব্যাকওয়ার্ডত বা ফরওয়ার্ডত যাব হেতু ডিপেন্ড কৰিব তুমি কাৰ কনসেন্ট্রেশন বঢ়াইছা যদি ৰিঅ্যাক্টেন্টৰ কনসেন্ট্রেশন বঢ়াইছা তোমাৰ হেতু ফরওয়ার্ডত যাব আৰু প্ৰডাক্টৰ কনসেন্ট্রেশন বঢ়ালে ব্যাকওয়ার্ডত যাব হয়নে মুঠতে সেম থাকিব সেই কাৰণে ইকুইলিব্ৰিয়াম কনস্ট্যান্ট কি থাকে ৰিমেন্স কনস্ট্যান্ট এটো লে চেটেৰিয়েলছ প্ৰিন্সিপালত আমি পাইছিলো হ'ব হৈ গৈছে নে পুৰা ফটাফট ৰিভিজন হৈ আছে না নাই সবৰে একদম মানে একদম ইজি কে ৰিভিজন এটোটো জানাই এটো ইকুইলিব্ৰিয়াম কনস্ট্যান্টটো লিখিব দিছে না এনৰ ওপৰত 4 লিখিবা হয়নে আৰু H2 ৰ ওপৰত 6 লিখিবা তলত কি লিখিবা NH3 ৰ ওপৰত 4 আৰু O2 ৰ ওপৰত 5 সিম্পল So, ইয়াতে এটো বহুত ইম্পৰ্টেন্ট কোৱেশ্চন এটা ইকুৱেশন দিয়া আছে ঠিক আছে এই ইকুৱেশনটো দিয়া আছে এই ইকুৱেশনত ইকুইলিব্ৰিয়াম কনস্ট্যান্টৰ ভ্যালু দিয়া আছে 0.04 এই সেম ইকুৱেশনটোক যদি তোমালকে দুগুণ কৰোতে নহয় দুগুণ কৰা নাই ৰিভাৰ্স কৰিছে ৰিভাৰ্স কৰিলে ইকুইলিব্ৰিয়াম কনস্ট্যান্টটো কি হ'ব সুধিছে এটো মই তোমালকক কোৱেশ্চন বেংকটো কৰাইছো যে এটো কি হ'ব যেতিয়াই তোমালকে এটা কেমিক্যাল ইকুৱেশন এটা ৰিভাৰ্স কৰা যেটো ইকুইলিব্ৰিয়াম কনস্ট্যান্ট আছে হেতু কি হৈ যায় 1/k হৈ যায় তো ইয়াতে যদি 0.04 আছিল ভ্যালুটো 1/0.04 ৰ ভ্যালুটো যিমান হ'ব আনসাৰটো হেতু হ'ব বুজি পাইছানে ইজি হয় বহুত ইজি হা ইয়াতে n টোৰ কনসেন্ট্রেশন দিয়া আছে o টোৰ কনসেন্ট্রেশন দিয়া আছে n ৰ কনসেন্ট্রেশন দিয়া আছে ইকুইলিব্ৰিয়াম কনস্ট্যান্টৰ ভ্যালুটো সুধিছে ইকুইলিব্ৰিয়াম কনস্ট্যান্টৰ ভ্যালুটো কেনেকৈ কৰিবা ওপৰত no স্কয়াৰ তলত n টোৰ কনসেন্ট্রেশন আৰু o টোৰ কনসেন্ট্রেশন সিম্পল n ৰ কনসেন্ট্রেশন দিয়া আছে তাৰ স্কয়াৰ কৰিবা n টোৰ কনসেন্ট্রেশন দিয়া আছে আৰু o টোৰ কনসেন্ট্রেশন দিয়া আছে হৈ গল সিম্পল এই কনসেন্ট্রেশন দিয়া থাকিলে কৰিব পাৰিবা হৈ গল সো এটো বহুত ইম্পৰ্টেন্ট যে এটা ৰিঅ্যাকশন আছে small a plus small b gives small c capital C plus small d capital D ইকুইলিব্ৰিয়াম কনস্ট্যান্টৰ ভ্যালুটো দিয়া আছে k তোমালকক কৈছে যদি মই সেই ইকুৱেশনটোক n ৰে মাল্টিপ্লাই কৰি দিও n মানে 2 হ'ব পাৰে 1 2 হ'ব পাৰে 3 হ'ব পাৰে 4 হ'ব পাৰে মানে সেম তুমি ইকুৱেশনটোক সাপোজ H2 plus O2 gives H2O গুটেই ইকুৱেশনটোক 2 ৰে মাল্টিপ্লাই কৰি দিলো এটোৰ যদি ইকুইলিব্ৰিয়াম কনস্ট্যান্ট k আছিলে নিউ তোমাৰ ইকুৱেশনটোৰ ইকুইলিব্ৰিয়াম কনস্ট্যান্ট k ডেছৰ ভ্যালু কিমান হ'ব সদায় মন ৰাখিবা হেতু হ'ব তোমাৰ k to the power n বুজি পাইছা k to the power n মানে তুমি যিমান গুণ বঢ়াইছা ইকুইলিব্ৰিয়াম কনস্ট্যান্টৰ ভ্যালুটো হিমান গুণ এক্সপোনেন্টত বাঢ়ি যাব সাপোজ ইয়াৰ ইকুইলিব্ৰিয়াম কনস্ট্যান্ট 0.4 আছিল নেক্সট টু ইকুইলিব্ৰিয়াম কনস্ট্যান্ট কিমান হৈ যাব 0.04 সাপোজ তোমালকে 2 গুণ বঢ়াইছা তো to the power 2 এনেকুৱা হয় 3 গুণ বঢ়াইছা 3 হৈ যাব এটো তোমাৰ কোৱেশ্চন বেংকটো আছে সো the equilibrium N2G O2G
NOG is an example of homogeneous heterogeneous কোনটো হদাই আমি যেতিয়া সেম ফেজত থাকে ইকুইলিব্ৰিয়ামটো সব সেম ফেজত আছে তাক আমি কি বুলি কও হোমোজেনিয়াস বুলি কও সাপোজ এইটো গ্যাসত আছে এইটো সলিডত আছে এইটো একুয়াছত আছে তেতিয়া তাক কি বুলি কয় হেটেৰোজেনিয়াস বুলি কয় তো এইটো কি হ'ব এইটো হ'ব তোমাৰ হোমোজেনিয়াস ইকুইলিব্ৰিয়াম ঠিক আছে হোমোজেনিয়াস ইকুইলিব্ৰিয়াম The units of Kp and Kc are equal. True or false? Yes. Units of Kp and Kc are not equal. কারণ unit তোমার Kp মানে কি pressure. Pressure কি আহিব? ATM আহিব. আৰু Kc কি আহিব? Kc কি আহিব? Kc তোমাৰ moles per liter আহিব. হয়নে? Moles per liter. তো units equal নহয়. Yes, very good. Then তোমাৰ চোৱা এইটো কোনটো ইকুইলিব্ৰিয়ামৰ এক্সাম্পল হ'ব? Obviously heterogeneous কাৰণ bromine তো লিকুইডত আছে ইফালে আৰু ইফালে গ্যাসত আছে heterogeneous equilibrium. Write the pressure in terms of concentration and temperature. So, P is equal ki hoy CRT. C mane concentration, P mane pressure, R mane universal gas constant, aru T mane temperature. A relation to tma khudise. At constant temperature, the pressure is directly proportional to the concentration of the gas. At constant temperature, pressure is directly proportional to the concentration of the gas. Etu karone mi janibo labo PV is equal nRT. Temperature to constant buli koise je pressure is directly proportional to the concentration of the gas. Yes. হয় কারণ সব PV is equal nRT. ইয়াতে যদি তোমালকে P এনেকে লৈ যা n/v RT লৈ যা এটো কি হ'ব concentration মানে P is equal কি হ'ব CRT. তো pressure is directly proportional to C হ'ব নে নাই? Obviously হ'ব. Obviously হ'ব. Obviously হ'ব. ঠিক আছে? What is the relation between Kp and Kc? বহুত important. মালক Kp এর ভ্যালু দিয়া থাকিব Kc এর ভ্যালু হুদিব Kc এর ভ্যালু দিয়া থাকিব Kp এর ভ্যালু হুদিব Kp আৰু Kc relation to একদম important. Answer to কি হ'ব Kp is equal Kc RT to the power delta Ng. তো Kp is equal কি হ'ব Kc RT to the power delta Ng. That এই relation to বহুত important. বহুত important. ঠিক আছে দেন চোৱা মই কৈছিলে কেসিৰ ভ্যালু দিয়া আছে এটো ৰিঅ্যাকচনৰ কাৰণে কেপিৰ ভ্যালু হুদিছে কেনেকে কৰিবা ডেল্টা এন জাস্ট ক্যালকুলেট কৰিলা ডেল্টা এন কেনেকে ক্যালকুলেট কৰো ৰিঅ্যাকচনৰ ইয়াতে মোলস আৰু ইয়াতে মোলস তো 2 - 2 কি হ'ব 0 তো ডেল্টা এনৰ ভ্যালু 0 ডেল্টা এনৰ ভ্যালু 0 হলে ওপৰত আৰটি ডেল্টা এন জিৰ ভ্যালু এই গুটে ভ্যালুটো কি হ'ব 1 হ'ব হয়নে 1 হ'ব মানে ইয়াতে কেপি ইজ ইকুৱেল কেসি হ'ব সিম্পল এনেকুৱা কোৱেশ্চন আহিব পাৰে এটো বুকত দিয়া আছে যে if Kc is greater than 10x the products predominate over the reactant what is the value of x হৰে মনত ৰাখিবা Kc ৰ ভ্যালু যেতিয়া 10 to the power 3 কে ডাঙৰ হয় 10 to the power 3 কে ডাঙৰ হয় তেতিয়া reactantত কে product টো বেছি হয় আৰু এটা আছে কোৱেশ্চন আৰু এটা আছে যে Kc ৰ ভ্যালুটো যদি 10 to the power -3 কে ডাঙৰ হয় তেতিয়া তোমার তার উল্টাটো হবে ভাইসা ভার্সা বুঝি পাইছে নে ভাইসা ভার্সা মানে তার উল্টাটো হয় কেসির সা এটো কেসির ভ্যালুটো যদি গ্রেটার দেন ইজ ইকুয়াল 10 to the power 3 হয় তেতিয়া তোমার প্রোডাক্ট প্রিডমিনেন্স ওভার দ্য রিঅ্যাক্টেন্ট আৰু 10 to the power -3 কে ডাঙৰ হলে রিঅ্যাক্টেন্টস আর প্রিডমিনেন্ট রিঅ্যাক্টেন্টে তেতিয়া প্রিডমিনেট কৰে রিঅ্যাকশন কোএফিসিয়েন্টক আমি কোনটো সিম্বলৰে ইন্ডিকেট কৰো আমি জানো QC ৰে ৰিঅ্যাকশন কোএফিসিয়েন্টক ইন্ডিকেট কৰো then what will happen if QC is greater than KC কৈছিলে ৰিঅ্যাকশন কোএফিসিয়েন্ট মানে কি যে ইকুইলিব্ৰিয়াম কিমানখিনি পাব নে পাইছে ৰিঅ্যাকশনটো কিমানখিনি দূৰত গৈছে হেতু আমি ৰিঅ্যাকশন কোএফিসিয়েন্টৰে জানিব পাৰো তো ৰিঅ্যাকশন কোএফিসিয়েন্টটো যদি KC তকে ডাঙৰ হয় আমি কি গম পাম কি গম পাম যে QC decreases till equilibrium মানে সোয়া ইকুইলিব্ৰিয়াম মই এটো তোমালোকক ক্লাছত এনেকে এক্সাম্পল দিছিলো যে মই সাপোজ যাব লাগিছিলে 5 কিলোমিটাৰ দূৰত বাট মই 6 কিলোমিটাৰ দূৰত গুছি গলো তো মই 1 কিলোমিটাৰ বাপাস আহিম ন তেনেকে ইকুইলিব্ৰিয়াম কনস্ট্যান্টটো ৰিঅ্যাকশন কোএফিসিয়েন্টতকে সৰু তো ৰিঅ্যাকশন কোএফিসিয়েন্টটো যেহেতু ইকুইলিব্ৰিয়াম কনস্ট্যান্টতকে ডাঙৰ তো আমি কি হ'ব আমি ব্যাকওয়াৰ্ডত যাব লাগিব মানে QC টো ডিক্ৰিজ হ'ব লাগিব ইকুইলিব্ৰিয়ামৰ লেকে আৰু সেম তোমাৰ যদি QC টো স্মলাৰ দেন KC হয় এটো ডাঙৰ হ'ব লাগিব মানে আমি আকৌ এক খুজ আগুৱাই যাব লাগিব হেতুৱে
So at equilibrium Kc is equal to reaction quotient greater to ne tumar less than ki hobo equilibrium at Kc is equal to reaction quotient equal hobo so yate qc er value hudise qc er value bahut simple qc er value ulabor karone jeneke ami kc er value ulao teneke ulam uporot product or concentration keta likhim aru tolot ami reactant or concentration likhim ঠিক আছে so equilibrium constant depends on the temperature true or false temperature upor depend kore ne equilibrium constant hudise obviously kore equilibrium constant temperature upor depend kore ঠিক আছে then tumar so in a reaction kc dia ase delta g er value hudise eta delta g aru kc er relation already ami palu hoine hetu ami ki boli kau gives free equation boli kau delta g not is equal minus rt ln kc tar pora tumalok delta car value hudise tumalok yate delta g er value hudise kc er value dia ase kore pariba etu easy hoy equation to monot rakhile hoy gol so ebar delta g er value dia ase kc hudise same he equation to use korile hoy gol so etu same ebar tumalok temperature hudise same hetu equation gives free jitu equation ase delta g is equal minus rt ln kc ba tumalke jodi ln tuk logole convert koribo bisar agot minus 2.303 hetu into koriba lagibo hetu equation use koriba hoy jabo so when is a reaction non spontaneous ketia hobo jete gives free energy value to negative hoy q yate q e ki depict korise reaction coefficient so the value of gives free energy is a 20 hole etu plus or ase to ki hobo non spontaneous karon plus ot thakile gives free energy value to positive hole non spontaneous hoy reaction to etu same hoy he equation te use koribo laibo so a relationship to dise kuntu relationship huddha hoy same hone which of the factors do you think will not affect the state of equilibrium concentration pressure temperature color kaun sa hoga obviously concentration effect pelai pressure effect pelai temperature effect pelai kintu color color hebur ami poa nasilu hoy na Lee Chatter's principle to color to no hobo so what will happen if at equilibrium the concentration of one of the reactant is increased reactant or jodi concentration increase koru equilibrium to kuntu side shift koribo forward ne backward ami already kolu na ebar je reactant or jodi concentration badhao equilibrium to forward jabo aru product or badhale backward jabo simple then so yate hudise je pressure jodi ami change koru yate ki hobo pressure or jodi ami sabo lage pressure e ketiao tomar yate effect nepelai equilibrium ot mane etut effect nepelabo hobo to equilibrium or yate effect nepelai karon pressure to ami sabo lagile hetu belek factors ase to yate pressure or eko effect nopore so if a reaction produces heat during the process it is called exothermic na endothermic reaction e heat eta produce korise to heat produce korile ami ta ki boli ko exothermic boli ko karon heat to bahir ulaise aru endothermic mane etu janai So, the equilibrium position does not change when there is an addition of inert gas at constant volume. Inert gas addition korile equilibrium or position to change নহয় বুলি কৈছে কিন্তু কি কৈছে constant volume বুলি কৈছে true or false হদিছে হদে মন ৰাখিবা এটো true হয় কিয় কাৰণ যদি আমি inert gas add কৰো constant volume ত equilibrium to change হ'ব বুকতে দিয়া আছে এবোৰ একদম বুক মে দিয়া हुआ है এটু কোনটো ধৰণৰ ইকুইলিব্ৰিয়াম দেখাতে গম পাইছা আয়নিক ইকুইলিব্ৰিয়াম হয়নে আয়নিক আয়নছ জড়িত হৈ আছে আয়নিক ইকুইলিব্ৰিয়াম লাষ্ট আয়নিকৰে আছে
Electrolytes conduct electricity. Obviously, electrolytes bilak ki hoy? Ions hoy. To hiote electricity conduct kore. True hobo. What is the degree of dissociation for strong electrolyte? Strong electrolyte karne DOD, degree of dissociation, mane alpha value to 0 hobo, greater than 1 hobo, less than 1 hobo, ne ki hobo? Eto hudise. Degree of dissociation strong electrolytes karne ki hobo? Degree of dissociation, mane kiman khini dissociate hobo? Kiman khini dissociate hobo? Hi 1 hobo. 1 mane ki je jiman khini hobo lagisile gutte khini dissociate hoi goise. Tumi jiman khini seni miholaisila gutte khini miholi hoi goise. Heto. To degree of dissociation strong electrolytes karne ki hoy? 1 hoy. Aru weak karne bahut kom hobo heto. Nearly equal to mane 0. Degree of dissociation kar upor bhitti kore? Nature of the solutes, nature of the solvent, sound, concentration kar upor bhitti kore? Yate does not buli koise. Does not depend upon. Ki hobo? Sound. Obviously, sounder kotha kod ahil equilibriumot. Sounder kotha kod ahil. Iman easy peasy questions. Yate tumak koise K in K is equal C alpha square divided by 1 minus alpha represent. Yate K ki represent, K tumar, K ki represent korise. Ki hobo? अरे तुम लोग आंसर ही नहीं दे रहे हो, आंसर ही नहीं दे रहे हो तुम लोग, नहीं पढ़ा है ना? कोई कुछ भी नहीं पढ़ा है, कुछ भी नहीं पढ़ा है, ऐसे तो मतलब नहीं होगा ना? ओके हो गल एटू तुमालोकर बुकत दिया আছে a strong acid has a dash conjugate base মনত ৰাখিবা stronger সদায় weak conjugate base থাকে আৰু weaker strong base থাকে তো strong acidৰ weak conjugate base থাকিব এইবোৰ question আহিলে তো একদম bumper question easy questions easy peasy questions হ'ব ইয়াতে বাকি আয়নিকৰ খিনি পাৰ্টটো নালাগে আয়নিকৰ পাৰ্টৰ পৰা এমসিকিউ ইমান নাহে এতিয়া তোমালোকৰ মই লং কোৱেশ্চনছ খিনি এবাৰ কৈ দিও লং কোৱেশ্চনছ ইকুইলিব্ৰিয়ামৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিব লং কোৱেশ্চনছ এমসিকিউ কোৱেশ্চন তোমাৰ ইকুইলিব্ৰিয়ামৰ বহুত ইজি আহিব ৰেডক্সৰ বহুত ইজি আহিব আৰু তোমাৰ আমি আৰু কি কৰিলো এটা Thermodynamics বহুত ইজি এমসিকিউ যিমান আমি কৰিলো এমসিকিউ হেবোৰ একচুয়ালি মই তোমালোকক পঢ়া যাতে একদম ভিডিওটোতে যাতে মনত ৰৈ যায় হেকাৰণে বহুত টাইপছৰ কোৱেশ্চন কৰাই দিছো যাতে শুনাৰ লগে লগে এনসাৰটো মনত ক্লিক কৰি পিনে ভাবি পিনে তোমালোকৰ এক্সামৰ লগে মনত থাকে আৰু যাতে পঢ়িব নালাগে হেকাৰণে কৰাই দিছো বাকি যিখিনি ডেসক্ৰিপটিভ কোৱেশ্চন আছে হেখিনি আপত মই পিডিএফটো দি দিম তোমালোকে চাই লবা ইয়াতে বহুত ইজি কোৱেশ্চনছ আহিব একো টান কোৱেশ্চনছ নাহে যেনেকৈ ফাৰ্স্ট কোৱেশ্চনটো মই কৰাই আছো চোৱা ফাৰ্স্ট কোৱেশ্চনটো এইটো এই মাত্ৰ যে মই এমসিকিউত কৰালো যে যদি এটা ইকুৱেশ্চন দিয়া থাকে সেই ইকুৱেশ্চনটোৰ ইকুইলিব্ৰিয়াম কনষ্টেন্ট কে দিয়া থাকে তাক যদি মই ৰিভাৰ্স কৰাই দিও আৰু তাক যদি মই সাপোজ ডাবল কৰাই দিছো বা তাক সাপোজ মই হাফ কৰাই দিছো তেতিয়া ইকুইলিব্ৰিয়াম কনষ্টেন্টটো কেনেকুৱা ধৰণে চেঞ্জ হ'ব যদি তাক মই ৰিভাৰ্স কৰাইছো নতুন ইকুইলিব্ৰিয়াম কনষ্টেন্টটো 1/k হ'ব আৰু তাক যদি মই হাফ কৰাই দিছো নতুন ইকুইলিব্ৰিয়াম কনষ্টেন্টটো কি হ'ব 1 মানে নতুন ইকুইলিব্ৰিয়াম কনষ্টেন্টটো কি হৈ যাব √over হৈ যাব বুজি পাইছা হেতু আমি কেনেকৈ ভাবিব পাৰিম এটো এইকেটা ৰুল হয় যে ৰিঅ্যাকশনটো যদি ৰিভাৰ্স কৰা এটো হ'ব
নতুন ইকুইলিব্ৰিয়াম কনষ্টেন্টটো ৰিএকচনটোৰ যদি কোফিচিয়েন্টটো ডাবল কৰিছা তেতিয়া হোল স্কয়াৰ হ'ব ট্ৰিপল কৰিলে হোল তোমাৰ 2 দি পাৱাৰ মানে 3 হ'ব তাৰপিছত তুমি যদি 4 গুণ বঢ়াইছা হোল 2 দি পাৱাৰ 4 হ'ব তেনেকুৱা তাৰ পাছত যদি তুমি ৰিএকচনটোৰ লগত আৰু এটা ৰিএকচন এড কৰিছা তেতিয়া দুটাৰ ইকুইলিব্ৰিয়াম কনষ্টেন্টটো ইনটু হৈ যাব এটো বহুত ইম্পৰ্টেন্ট ঠিক আছে দেন তোমাক সুধিছে সোৱা k = 1 আছে k = 10 to the power 10 আছে আৰু k = 10 to the power -10 আছে ইয়াৰে কোড ইকুইলিব্ৰিয়ামটো সবতকে বেছি ফাৰ্টেষ্ট হ'ব মানে goes farthest to completion মানে বহুত দেৰিকে কমপ্লিট হ'ব কোড দেৰিকে কমপ্লিট হ'ব সুধিছে কোড দেৰিকে কমপ্লিট হ'ব সুধিছে কোনটো হ'ব 10 to the power 10 হ'ব 10 to the power 10 ঠিক है